প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক ইলেকশ্যন ডিউটিত যদি আপোনালোকে থাৰ্ড পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে তেতিয়াহ'লে থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব কি তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে মই এই ভিডিঅ'টিত সহায় লৈছোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ কিছু অংশ য'ত থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব আৰু কাৰ্যৰ বিষয়ে বিৱৰণ দিয়া আছে থাৰ্ড পুলিং অফিচাৰৰ বিষয়ে কি কৈছে তাৰ বিষয়ে মই আপোনালোকক পঢ়ি ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম থাৰ্ড পুলিং অফিচাৰ The third polling officer will be in charge of the control unit of the voting machine. থাৰ্ড পুলিং অফিচাৰৰ এটাই সেই দিনাখনৰ বাবে পৈতৃক সম্পত্তিৰ দৰে হ'ব সেয়া হৈছে কণ্ট্ৰল ইউনিটক তেওঁৰ মানে চকুৰ মনি কৰি পেলাব লাগিব সেইদিনাখন একেবাৰে তেওঁৰ মানে ভোট আৰম্ভ হোৱা বা ভোট শেষ হোৱালৈকে সেইটো তেওঁৰ দায়িত্বত থাকিব কেতিয়াবা প্ৰিচাইডিং অফিচাৰে ক'ব পাৰে যে টোটেল বাটনটো টিপি চাওক তেতিয়া তেওঁ সেইটো টিপিলে হ'ল নহ'লে প্ৰিচাইডিং অফিচাৰ নিজে সেইটো টিপি কিমান টোটেল ভোট হ'ল সেইটো চাব পাৰে কিন্তু মোৰ অৰ লেছ এই দায়িত্ব তেওঁৰ হাততে থাকিব কাৰণ তেওঁৱে বেলট ইছ্যু কৰিব He will be seated on the same table where the second polling officer sits. Second polling officer যি ঠাইত থাকিব যি ঠাইত বহিব এই ঠাইতে থাৰ্ড পুলিং অফিচাৰেও বহিব লাগিব The third polling officer will allow the elector to proceed to the voting compartment only based on the voter's slip issued by the second polling officer and strictly in accordance with the serial number indicated in that slip. তাৰপিছত ইয়াত আৰু এটা মহত্বপূৰ্ণ কথা কৈছে সেয়া হৈছে যে থাৰ্ড পুলিং অফিচাৰে তেতিয়াহে এজন ভোটাৰ বা ইলেক্টৰক আগবাঢ়িবলৈ দিব ভোট দিবলৈ ভোটিং কম্পাৰ্টমেণ্টত সোমাই যেতিয়া সেই ভোটাৰজনে ভোটাৰ শ্লিপ যিটো ছেকেণ্ড পুলিং অফিচাৰে দিয়ে সেইটো তেওঁক জমা দিয়ে আৰু তাত থকা চিৰিয়েল নাম্বাৰটো দেখুৱায় The polling officer in charge of the control unit shall ensure that mark of the indelible ink is intact on the finger of electors. Third polling officer কিন্তু এটা কথা স্পষ্ট কৰিব মানে ভোট দিবলৈ কোৱাৰ আগত পাৰমিশন দিয়াৰ আগত এটা কথা স্পষ্ট কৰিব যে যিজন ভোটাৰ আহিছে তেওঁৰ হাতত ইনডেলিবল ইংকটো লাগিছে সেইটো একদম স্পষ্ট কৰি ল'ব আৰু যদি বোলে নাই লগা মুহাৰ খাই গৈছে তেতিয়া পুনৰ হেতু লগাব লাগিব বিফৰ প্ৰেছিং দ্য বেলট বাটন অফ কণ্ট্ৰল ইউনিট আৰু যেতিয়া সব ওকে পায় তেতিয়া তেওঁ কণ্ট্ৰল ইউনিটৰ যেটো বেলট ইউনিট মানে বেলটটো হেতু টিপি দিব বেলট টিপা মানে এটা তেওঁ গৈ ভোট দিব পাৰিব He will activate the ballot units kept in the voting compartment by pressing the ballot button on the control unit as explained in detail chapter 4 আৰু তেওঁ যদি বেলটটো ইস্যু নকৰে তেতিয়াহ'লে ভোটিং কম্পাৰ্টমেণ্টত সেইজন ব্যক্তি সোমায়ো লাভ নাই যিজন ইলেক্টৰ ভোট দিবলৈ গৈছে সেইবাবে আপুনি একেবাৰে এলাৰ্ট হৈ থাকিব যে যেতিয়া আপুনি কোনো এজন ইলেক্টৰক পঠাই দিয়ে ভিতৰলৈ মানে ভোটিং কম্পাৰ্টমেণ্টলৈ তেতিয়া যাতে কোনো ধৰণৰ মানে বেমেজালি সৃষ্টি নহয় নহ'লে তাত গৈ তেওঁ চিঞৰ বাখৰ কৰিব মেচিন ডাঙাডাঙি কৰিব সেইটো যাতে নহয় সেইকাৰণে এইটো বেলটটো ইছ্যু কৰাৰ পিছতে তেওঁক পঠাব Before allowing the elector to proceed to the voting compartment, he will also check and ensure that the elector's left hand index finger still bears a clear indelible ink mark. মই এইটো ক'লোৱে তেওঁ যোৱা ভোটিং কম্পাৰ্টমেণ্টলৈ যোৱা আগত indelible ink যাতে তেওঁৰ হাতত আছে মানে যিটো লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ সেইটো চাব If the indelible ink mark is found removed, the mark may again be made on index finger. আৰু যদি মোহাৰ খাইছে তেওঁ পুনৰ লগাই দিব Where the number of electors assigned to a polling station is small, the duties of the third polling officer can be performed by the presiding officer himself. আৰু যদি আপুনি যিটো polling stationত posting পাইছে posting বুলি কৈছো আৰু posted হৈছে তাত ভোটাৰ সংখ্যা বহুত কম মানে 200 হে আছে 300 আছে তো মই শুনামতে আটাইতকৈ কম ভোটাৰ থকা এটা পোলিং ষ্টেচন আছিল
47, কিন্তু তাতকৈ কম যদি কওঁ সেইটো এটা বোলে আছিল অৰুণাচল প্ৰদেশৰ এটা, মই গাঁৱৰ নামটো মই নাজানো, গুগলত মাৰিলে সেইটো ওলাব। এটা গাঁও এজন ভোটাৰ, এটা গাঁও কিন্তু তাত এজন ব্যক্তি থাকে। তেনেকুৱা যদি হয় সেইটো বহুত বেলেগে এটা হৈ গ'ল। কিন্তু যদি বোলে 100টা থাকে তেতিয়া এই থাৰ্ড পুলিঙৰ কামটো প্ৰিচাইডিঙে কৰিব পাৰে বুলি কৈছে, দাছ মেকিং এ ফাৰ্ডাৰ ইকনমি ইন দ্য ফৰ্মেশ্যন অফ পলিং পাৰ্টিজ। অ'কে, তাৰপিছত ইয়াৰ পৰা আৰু বিশেষ নাই, এইকেইটাই তেওঁৰ দায়িত্ব থাকে। আৰু বহুতে প্ৰশ্ন কৰে যে থাৰ্ড পুলিং অফিচাৰৰ চাইন নাই নেকি? তেনে নহয়, ফাৰ্ষ্ট পুলিঙৰ থাকে, ছেকেণ্ডৰ থাকে, থাৰ্ডৰো থাকে। যেতিয়া মক পলটো কৰিলে, মক পল কৰাৰ প্ৰমাণ হিচাপে চাইন কৰিব লাগিব। ডিক্লেৰেশ্যন বিফ'ৰ আফটাৰ তাতো তেওঁলোকৰ চাইন থাকে। কিছুমান ঠাইত তেওঁলোকৰ চাইন থাকেই, গতিকে চাইনটোত থাকে, নথকা নহয়। এইকেইটাই কথা। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনত ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্ব কি, ইয়াৰ বিষয়ে পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম। মই এই ভিডিঅ'টি বনাবলৈ সহায় লৈছোঁ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক। তাত লিখা আছে ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্বৰ বিষয়ে। মই পঢ়ি যাম আৰু আপোনালোকক ব্যাখ্যা কৰিবলৈ চেষ্টা কৰি যাম। ছেকেণ্ড পুলিং অফিচাৰ, দ্য ছেকেণ্ড পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ ইনডেলিবল ইংক। ছেকেণ্ড পুলিং অফিচাৰৰ লগত ইনডেলিবল ইংকটো থাকিবই লাগে। প্ৰেক্টিকেলি কিছু ক্ষেত্ৰত দেখা যায় যে সেই দায়িত্বটো ইনডেলিবল ইংকটো থাৰ্ড পুলিঙক দি দিয়া যায়, কাৰণ ছেকেণ্ড পুলিঙৰ হাতত যথেষ্ট প্ৰেছাৰ থাকে, বহুত কাম থাকে, সেইবাবে থাৰ্ড পুলিঙক দিয়া হয়। গতিকে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া মতে ছেকেণ্ড পুলিং অফিচাৰেহে ইনডেলিবল ইংকৰ মালিক হ'ব, মানে তেওঁৰ হাততে সেইটো থাকিব। সেইটো আপোনালোকে হয়তো নিজৰ সুবিধাৰ মতে গ্ৰাউণ্ডত গৈ মিলাই ল'ব পাৰে, কিন্তু ইলেকশ্যন কমিশ্যনৰ মতে ছেকেণ্ড পুলিঙে সেই দায়িত্বত থাকিব। After the elector has been identified the first polling officer, the second polling officer will inspect the elector's left hand index finger to see that it does not bear any sign or trace of indelible ink, and then put a mark with the indelible ink on the voter's left hand index finger. তাৰপিছত কৈছে যেতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰে কোনো এজন ভোটাৰক আইডেণ্টিফাই কৰিব, চিনাক্ত কৰিব, তেতিয়া ছেকেণ্ড পুলিং অফিচাৰৰ কাষততো তেওঁ গুচি আহিব, মেলে হওক ফিমেলে হওক। তেতিয়া সেই ইলেক্টৰজনৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰটো চাব যে তাত কোনো ধৰণৰ চাইন, মানে আগত ভোট দিয়া চাইন বা কিবা মাৰ্ক আছে নেকি ইনডেলিবল ইংকৰ, আৰু যদি নাই তেতিয়াহ'লে তেওঁ তাত চিয়াহী লগাই দিব। লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ মনত থ'ব, ৰাইট হেণ্ডত নিদিব, লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ। The indelible ink will be applied on voter's left hand index finger as a line with the help of brush to be supplied from the top end of the nail to the bottom of the first joint of the left index finger as shown in the diagram below. তো ভোট যিটো চিয়াহী লগাব আপোনালোকে ইনডেলিবল ইংক, এই ইংকটো লগাওঁতে অলপ সাৱধান হ'ব। তো এইটো ধৰণে লগাব দিছে। কিছুমানে গোটেই দীঘলকৈ লগাই দিয়ে, ইমান দীঘলকৈ লগাৰ প্ৰয়োজন নাই। ইয়াত যেনেকৈ দি আছে ছবিত এনেকুৱাকৈহে লগাব। ইয়াত দেখিলে এনেকুৱাকৈ লগাব, ইমানে লগাব। আৰু এটা কথা, যেতিয়াই আপোনালোকে ইলেক্টৰ পুৰুষেই হওক, মহিলাই হওক, থাৰ্ড জেণ্ডাৰে হওক, তেওঁলোকৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰত যেতিয়া ইনডেলিবল ইংকটো লগাব, তেতিয়া যাতে আপোনালোকে তেওঁলোকৰ হাত ধৰি নলয়। কিছুমান ক্ষেত্ৰত দেখা যায় যে কিছুমান মানুহ বহুত চেঞ্চিটিভ থাকে, পুৰুষসকল খুব কম, কিন্তু তথাপিও ক'ব নোৱাৰি। মহিলা আপুনি একেবাৰে টাচ নকৰিব, গুড টাচ বেড টাচ বুলি বহুত কথা থাকে, সেইবাবে আপোনালোকে টাচে নকৰিব, ক'ব যে ইয়াতে ভালকৈ টান কৰি এনেকৈ থৈ দিয়ক, তেনেকৈ কৰিব। ইয়াৰ বাহিৰে দ্য ছেকেণ্ড পলিং অফিচাৰ উইল অলছ'
be in charge of the register of voters in Form 17A. তাৰপিছত আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ দায়িত্ব ছেকেণ্ড পুলিঙৰ হ'ব সেয়া হৈছে তেওঁৰ হাতত ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যাক আমি ফৰ্ম 17A বুলি কওঁ সেইটো তেওঁৰ হাতত থাকিব তাত তেওঁ বিভিন্ন ধৰণৰ তথ্য ভৰাব He will be responsible for maintaining in that register the proper account of electors whose identity has been established and who vote at the polling station. তো যিজন ব্যক্তি ফাৰ্ষ্ট পুলিঙে পঠাই দিব আইডেণ্টিফাই কৰি তেওঁৰ বিষয়ে তেওঁ সেই ৰেজিষ্টাৰত 17A সেইটো ভৰাব The serial number and not the name of the elector as given in the marked copy of the electoral roll should be noted in column 2 of the Register of Voters Form 17A. Form 17A এৰ column 2ত যিটো serial number থাকিব হেতু তেওঁ ভৰাব নামটো নভৰাব মানে কিবাৰ ইলেক্টৰৰ নামটো নভৰাই অকল serial numberটোহে ভৰাব He will obtain the signature তাৰপিছত তেওঁ সেই ইলেক্টৰজনৰ signature ল'ব বা thumb impression ল'ব of each elector in that register before the elector is allowed to vote ভোট দিয়াৰ আগত এই গিটা কাৰ্য কিন্তু তেওঁ কৰাব লাগিব একেবাৰে নেপাহৰিব এইটো নকৰাকৈ যদি ভোট দিয়ে তেওঁ পুনৰ আহি ভোট দিবলৈ বিচাৰিব সেইটো মাৰাত্মক কাম একেবাৰে নকৰিব the second polling officer will also issue a voter slip তাৰপিছত second polling officer issue এটা মানে voter slip এটা issue কৰিব প্ৰত্যেক ইলেক্টৰক after he has entered his electors particular in the register of voters in accordance with the procedure described in chapter 4 আৰু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত সকলো তথ্য কোনো এজন ইলেক্টৰ ভৰোৱাৰ পিছতহে তেওঁ ভোটাৰ স্লিপটো ইছ্যু কৰিব নহলে নকৰিব মানে নহলে কৰিব নালাগে It should be ensured that sufficient time has elapsed after the indelible ink mark was put so that the mark dries up by the time the elector leaves the polling station. এইটো কথাও second polling officer মনত থব যে indelible ink লগোৱা অলপমান টাইম পাৰ হৈ গৈছে নহলে যদি ফ্ৰেছ হৈ থাকে হয়তো হেতু মুহাৰ খাই যাব পাৰে হেবাবে কাৰণ মুহাৰ খাই গলে তেওঁ ভোট ধ্যান দিয়ে নাই বুলি পুনৰ উৎপাত কৰিব পাৰে কিছুমানে ক'ব পাৰে খুব কমে থাকে তেনেকুৱা হ'ব পাৰে হেবাবে হে কাৰ্যটো মানে চাব আৰু কৰিব আৰু যেতিয়ালে তেওঁ পোলিং ষ্টেচনৰ পৰা মানে আঁতৰি যায় তেতিয়ালে যাতে তে মাৰ্কটো আৰু মুহাৰিব নোৱাৰা হয় হেতু মনত থব For this purpose only after the mark of indelible ink is applied signature/thumb impression may be obtained in the register of voters আৰু হেবাবে only after the mark of indelible ink is applied indelible ink যিটো স্যাহী হেতু লগোৱা পিছতহে signature বা thumb impression লব register of votersত কোনো এজন ইলেক্টৰ বা ভোটাৰৰ পৰা আৰু কৈছে If an elector refuses to put his signature or thumb impression on the register of voters, he shall not be permitted to vote and an entry refused to vote will be made in the remarks column of the register of voters. যদি কোনো এজন ভোটাৰে কয় মানে মই সাইন নেমাৰো বা মই থাম ইমপ্ৰেছন টিপছ আহি মই নিদু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত তেতিয়া কিন্তু তেওঁক ভোট দিবলৈ আপুনি পাৰমিশন দিব নোৱাৰে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি 17A এৰ যিটো এন্ট্ৰি থাকিব তেওঁৰ নামত মানে তেওঁৰ হেতু বাকছত তেতিয়া তাত আপুনি ৰিমাৰ্কস কলমত ৰিফিউজ টু ভোট বুলি লিখি দিব ৰিফিউজ টু ভোট The presiding officer will have to sign below such entry তাৰ পিছত এই কথাটোক ভেৰিফাই কৰিবলৈ প্ৰিসাইডিং অফিচাৰো তাত সিগনেচাৰ মাৰিব লাগিব However, if an elector after his electoral roll number has been duly entered in column 2 of the register of voters in Form 17A and has put his signature or thumb impression as required under sub-rule 1 of Rule 49L, decides not to record his vote, a remark to this effect refused to vote left without voting shall be made against the said entry in Form 17A by you and the signature or thumb impression of the elector shall be obtained against such remarks.
আৰু কেতিয়াবা এনেকুৱা পৰিস্থিতি হ'ব পাৰে যে ফাৰ্ষ্ট পুলিঙে পঠিয়াই দিলে, ছেকেণ্ড পুলিঙত অহাৰ পিছত চব কাম ভালকৈ চলি আছিল, কিন্তু যেতিয়াই তেওঁক ভোট দিবলৈ পঠাই দিয়া হ'ল, তেতিয়া তেওঁ ক'লে যে মই ভোট নিদিওঁ, মোৰ ভোট দিব মন নাই। তেনেকুৱা খুব কম হয়, কিন্তু হ'বও পাৰে। কেতিয়াবা কোনো ব্যক্তি যদি মেণ্টেলি কিবা কাৰণত ছাফাৰ কৰি আছে, তেনে ব্যক্তিয়ে সেই কাৰ্য কৰিব পাৰে। তেতিয়া আৰু বেলেগ ৰাস্তা নাই। 17A যিটো ফৰ্ম থাকিব, তাত আপোনালোকে ৰিফিউজ টু ভোট বা লেফ্ট উইথাউট ভোটিং বুলি লিখিব লাগিব। খালি তেওঁৰ ছিগনেচাৰটো ল'বলৈ নেপাহৰিব, সেইটো ল'বই। In such case, it shall not be necessary to make any change in the serial number of the elector or of any succeeding elector in column 1 of the Register of Voters Form 17A. আৰু তেনে ক্ষেত্ৰত যদি তেনে কাৰ্য হয়, তেনে ক্ষেত্ৰত কিন্তু চিৰিয়েল নাম্বাৰ অফ দ্য ইলেক্টৰ যিটো থাকিব, সেইটো কাট কৰাৰ কোনো প্ৰয়োজন নাই। তাৰপিছত যিয়ে নেক্সট আহিব সেইটোৱে ভৰাই দিব। এয়া হৈছে ছেকেণ্ড পুলিঙৰ দায়িত্বৰ সবিশেষ। আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, ফাৰ্ষ্ট পুলিং যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে আৰু যদি আপোনালোকে ফাৰ্ষ্ট পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে, তেতিয়াহ'লে প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ মতে ফাৰ্ষ্ট পুলিং অফিচাৰৰ ছিংগল ইলেকশ্যনত, ছাইমুলটেনিয়াছ ইলেকশ্যনত হয়তো অলপ বেলেগ হ'ব, কিন্তু আমাৰ বৰ্তমানটো ছিংগল ইলেকশ্যনে চলি আছে। ছিংগল ইলেকশ্যনত ফাৰ্ষ্ট পুলিং অফিচাৰৰ কি কি দায়িত্ব থাকে আৰু তেওঁ কি কি কাৰ্য সম্পাদন কৰিব লাগে, তাৰ বিষয়ে মই বিতংকৈ জনাবলৈ চেষ্টা কৰিম। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ 1.10 ডিউটিজ অফ পলিং অফিচাৰ্ছ ইন ছিংগল ইলেকশ্যনত কৈছে যে ফাৰ্ষ্ট পুলিং অফিচাৰ, দ্য ফাৰ্ষ্ট পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ দ্য মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল। প্ৰথমতে কৈছে যে ফাৰ্ষ্ট পুলিং অফিচাৰে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল যিটো থাকিব, ইলেক্ট্ৰেল ৰোল মানে হৈছে একদম সহজ ভাষাত কৈছোঁ, যিটো ভোটাৰ লিষ্ট। ঠিক আছে, ইলেক্ট্ৰেল ৰোল প্ৰায় আজিকালি ফটো থাকে, ফটো লগা ইলেক্ট্ৰেল ৰোল, ফটো ইলেক্ট্ৰেল ৰোলো কয়। আৰু মাৰ্ক কপি মানে মই অলৰেডি ভিডিঅ' বনাইছোঁৱেই। মাৰ্ক কপি মানে হৈছে সেই ভোটাৰ লিষ্টত কিমানজন ভোটাৰে পোষ্টেল বেলট যোগে ভোট দিলে, কিমান ইলেকশ্যন ডিউটি চাৰ্টিফিকেট লৈ ভোট দিব, তেনেকুৱা ধৰণৰ কিছুমান কথা তাত অলৰেডি মানে মাৰ্ক কৰা থাকে। মাৰ্ক কৰা মানে চিহ্নিত কৰা থাকে বাবে কৈছে যে চিহ্নিত কপি অফ ইলেক্ট্ৰেল ৰোল, একদম সহজ। এণ্ড ৰেছপনচিবল ফৰ আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰ্ছ। তাৰপিছত তেওঁৰ আৰু আন এটা গুৰু দায়িত্ব থাকিব, আৰু সেই দায়িত্বটো হৈছে তেওঁ যিয়ে ইলেক্টৰ নাহক কিয়, ইলেক্টৰ মানে হৈছে ভোটাৰ, যিয়ে ভোটাৰ নাহক কিয় সেই ভোটাৰৰ আইডেণ্টিফিকেশ্যন, তেওঁ সেই পুলিং ষ্টেচনত তেওঁৰ নামটো আছেনে নাই, বা তেওঁ সেই এলেকাৰ মানুহ হয়নে নহয়, সেইটো আপুনি চিনাকি বিচাৰিব লাগে। তেওঁ আপোনাক তেওঁৰ ভোটাৰ কাৰ্ড দিব, নহ'লে ভোটাৰ শ্লিপ দিব, তেতিয়া আপুনি তেওঁৰ নাম চাই মেলি সেই ইলেক্ট্ৰেল ৰোলত বিচাৰিব লাগে। এই দুটাই তেওঁৰ গুৰু দায়িত্ব। আৰু তেওঁ চিঞৰি দিব যে আমুক নাম্বাৰৰ হয়, কাৰণ সকলোৰ ছেম নাম্বাৰ নহয়, কিছুমানৰ 50 হ'ব, কিছুমানৰ 200 হ'ব। তেওঁ চিঞৰি দিয়ে যাতে পুলিং এজেণ্টসকলে শুনি পায় আৰু তেওঁলোকেও যাতে সেই বস্তুটো নোট ডাউন কৰে। On entering the polling station, the elector will proceed directly to the first polling officer. যেতিয়াই কোনো এজন পুলিং অফিচাৰ ইলেক্টৰ ভোটাৰ যেতিয়াই ভিতৰলৈ সোমাব পুলিং ষ্টেচনৰ, তেতিয়া পোনপ্ৰথম ফাৰ্ষ্ট পুলিং অফিচাৰকে লগ পাব। That polling officer will satisfy himself about the identity of the elector. আৰু তেওঁ সেই ইলেক্টৰজনৰ যিটো আইডেণ্টিটি, তাক লৈ তেওঁ সন্তুষ্ট হ'ব লাগিব, তেতিয়াহে তেওঁ ছেকেণ্ড পুলিং অফিচাৰলৈ পঠিয়াই দিব
তাৰপিছত থাৰ্ড, তাৰপিছত তেওঁ ভোট দিব। At every election, the commission issues order regarding identification of electors. ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই প্ৰতিটো ইলেকশ্যনৰ আগতেই, বহু দিনৰ আগতেই বা কেতিয়াবা অলপ কাষতে কিছুমান নটিফিকেশ্যন ইছ্যু কৰে যে কেনেকৈ আপুনি এজন ভোটাৰক বা ইলেক্টৰক চিনাক্ত কৰিব। তাৰ কাৰণে বিভিন্ন প্ৰক্ৰিয়া দিয়া থাকে। প্ৰিচাইডিং অফিচাৰ শুড গ' থ্ৰু দ্য অৰ্ডাৰ কেয়াৰফুলি। আৰু অকল ফাষ্ট পুলিঙে নহয়, প্ৰিচাইডিং অফিচাৰেও ইয়াৰ বিষয়ে সচেতন হ'ব লাগে, তেওঁ সেই অৰ্ডাৰ বিষয়ে জানিব লাগে। The electors are required to produce EPIC, ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ডক এপিক বুলি কোৱা হয়, মানে ভোটাৰ কাৰ্ডটো যিটো আমাৰ আছে, or any of the other identification document as may be specified in the commission's order. যিসকল ব্যক্তিয়ে ভোট দিব আহিব তেওঁলোকে নিজৰ হাতত সেই ভোটাৰ কাৰ্ড বা এপিকটো লৈ আহিব লাগিব। আৰু নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপিকৰ বাহিৰে বা ভোটাৰ কাৰ্ডৰ বাহিৰে কি আন ডকুমেণ্ট গ্ৰহণযোগ্য বুলি কৈছে ভোট দিয়াৰ বাবে, সেই ডকুমেণ্ট হাতত লৈ আনিব লাগিব। When an elector is allowed to cast vote at the polling station, a line will be drawn. যেতিয়া এজন ইলেক্টৰে ভোটাৰে ভোট দিব বা ভোট দিবলৈ তেওঁ কোৱা হৈছে, তেতিয়া এটা লাইন এটা টানি দিব ৰেড ইংকেৰে, মানে ৰঙা চিয়াহীৰে, ডায়গনেলি এক্ৰছ দ্য বক্স কণ্টেইনিং দ্য পাৰ্টিকুলাৰ্ছ পাৰ্টেইনিং টু দ্য ইলেক্টৰ ইন দ্য মাৰ্ক কপি অফ ফটো ইলেক্ট্ৰেল ৰোল। তো যিটো আপোনাৰ হাতত ফটো ইলেক্ট্ৰেল ৰোল থাকিব, তাত সেই ব্যক্তিজন যিজন ইলেক্টৰ আপুনি চিনাক্ত কৰিলে তাক মানে ডায়গনিকেলি এইটো মাৰ্ক মাৰি দিব, মানে পোনকৈ নহয় আৰু বেকাকৈ বুলি ক'লেও হ'ব, বেকাকৈ লাইন এটা মাৰি দিব। ফাৰ্ডাৰ, তদুপৰি, for easy verification and calculation of number of male and female voters, the serial number of voters will be rounded off in the case of female voter and marking a star near voter serial number in case of third gender. আৰু মেল আৰু ফিমেল ভোটাৰ আৰু থাৰ্ড জেণ্ডাৰ ভোটাৰক যাতে আমি সহজতে ভেৰিফাই আৰু কেলকুলেট কৰিব পাৰোঁ, তাৰ বাবে আপোনালোকে এজ এ ফাষ্ট পুলিং অফিচাৰ বা যদি কেতিয়াবা ফাষ্ট পুলিং বাহিৰলৈ যাব পাৰে ভোট চলি থাকোঁতে, তেতিয়া প্ৰিচাইডিঙো এই দায়িত্ব ল'ব পাৰে বা অন্যান্য পুলিং অফিচাৰো ল'ব পাৰে। তেতিয়া আপোনালোকে কি কৰিব, যিটো চিৰিয়েল নম্বৰ থাকিব মেল ফিমেল, তো মেল হ'লে আপুনি ৰাউণ্ডেড অফ কৰিব, মানে গোল কৰি দিব। আৰু ইন এ কেছ অফ ফিমেল ভোটাৰ, দ্য চিৰিয়েল নম্বৰ অফ ভোটাৰ উইল বি ৰাউণ্ড, ফিমেল হ'লে ৰাউণ্ড অফ কৰি দিব, মানে যিটো চিৰিয়েল নম্বৰ থাকিব সেইটোত গোল কৰি দিব। আৰু যদি থাৰ্ড জেণ্ডাৰ হ'লে তাৰ কাষত ষ্টাৰ এটা লগাই দিব। বুজি পালে? মেল আৰু ফিমেলৰ কাৰণে ৰাউণ্ড অফ আৰু থাৰ্ড জেণ্ডাৰ কাৰণে ষ্টাৰ। ইন এডিশ্যন টু দিছ, ফিলিং অফ ষ্টেটিষ্টিক্স ফৰ্মেট ইজ অলছ' দ্য ডিউটি অফ ফাৰ্ষ্ট পুলিং অফিচাৰ। ইয়াৰ বাহিৰে ফাৰ্ষ্ট পুলিং অফিচাৰক এটা নতুন ফৰ্মেটত ষ্টেটিষ্টিক্স দিয়ে, কিমান পাৰ্চেণ্টেজ ভোট হ'ল, প্ৰতি ঘণ্টাত কিমান ভোট হ'ল, সেইবোৰ বিষয়ে এটা ষ্টেটিষ্টিক্স ফৰ্মেট থাকে, সেইটো ফিল আপ কৰিব লাগে, সেইটো তেওঁ কৰিব লাগিব। এয়া হৈছে আমাৰ ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব। ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব খুব টান নহয়, মাত্ৰ সেই ষ্টেটিষ্টিক্সটো ফিল আপ কৰোঁতে অলপমান সাৱধান হ'ব, সেইটোৱে আৰু বিশেষ একো নাই। আশা কৰোঁ এই ভিডিঅ'ই ফাৰ্ষ্ট পুলিং অফিচাৰসকলক তেওঁলোকৰ ডিউটি কি তাৰ বিষয়ে কিছু কথা অৱগত কৰালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম চেলেঞ্জ ভোটৰ বিষয়ে। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে, তো নিশ্চয় ট্ৰেইনিঙত চেলেঞ্জ ভোটৰ বিষয়ে গম পাইছে। এতিয়া মই এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম যে চেলেঞ্জ ভোট মানেনো কি, আৰু যদি চেলেঞ্জ ভোট হয় তেতিয়া প্ৰিচাইডিং অফিচাৰৰ কি দায়িত্ব থাকিব, তেওঁ কি কাম সম্পাদন কৰিব লাগিব। চেলেঞ্জ ভোট একেবাৰে যদি সহজ ভাষাত কওঁ,
চেলেঞ্জ ভোট মানে হৈছে প্ৰত্যাহ্বান কৰা, প্ৰত্যাহ্বানমূলক ভোট বুলি ক'লেও হ'ব। চেলেঞ্জ ভোট কোনে কৰে? চেলেঞ্জ ভোট ইলেক্টৰে নকৰে, কিন্তু মানে ভোটাৰে চেলেঞ্জ ভোট কৰিব নোৱাৰে। চেলেঞ্জ ভোট প্ৰিচাইডিং অফিচাৰো নকৰে, পলিং অফিচাৰো নকৰে, কোনেও নকৰে। চেলেঞ্জ ভোট মাত্ৰ পুলিং এজেণ্টসকলেহে কৰিব পাৰিব। পুলিং এজেণ্টেহে চেলেঞ্জ ভোট কৰে, সেইটো বস্তুটো ক্লিয়াৰ কৰি ৰাখক। আৰু যদি চেলেঞ্জ ভোট কৰে তেতিয়া পুলিং এজেণ্টসকলে ক'ব যে এই যে ইলেক্টৰ বা ভোটাৰজন আহিছে, এই ভোটাৰজন আমাৰ ইয়াৰ নহয়, আমাৰ ইলেক্ট্ৰেল ৰলত থকা মতে এওঁ নহয়, এওঁ কোনোবা ভুৱা হয়, এওঁ মানে ইম্পাৰ্চনেশ্যন কৰি ভোট দিব ইয়াত আহিছে, সেইবাবে এওঁৰ আইডেণ্টিটি, এওঁ যে ইয়াৰ ভোটাৰ নহয়, মই সেইটো চেলেঞ্জ কৰিছোঁ। আৰু যদি তেওঁ তাৰ বাবে প্ৰমাণ আৰু প্ৰুফ দিব পাৰে তেতিয়া সেই ব্যক্তিজনক আপুনি পুলিচক গতাই দিব লাগিব। সেয়া হৈছে চেলেঞ্জ ভোট, একদম চিম্পল ভাষাত। এতিয়া প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে মই পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম। চেলেঞ্জ ভোটছ 5.7.1ত লিখা আছে যে দ্য আইডেণ্টিটি অফ এ পাৰ্চন ক্লেইমিং টু বি এ পাৰ্টিকুলাৰ ইলেক্টৰ মে বি চেলেঞ্জ বাই এ পলিং এজেণ্ট বাই ডেপজিটিং ৰেছ টু ইন কেছ। কিন্তু চেলেঞ্জ ভোট কৰাৰ আগত তেওঁ কিন্তু 2 টকাটো জমা দিব লাগিব, 2 টকা। তেওঁ যদি 2 টকা জমা দিব নোৱাৰে তেতিয়াও কিন্তু চেলেঞ্জ ভোট আগ নেবাঢ়ে, সেই ব্যক্তিজন ভোট দি গুচি যাব আকৌ তেতিয়া। তো পুলিং এজেণ্টে 2 টকা জমা দিব পাৰিব লাগিব। ইউ মাষ্ট ডিটাৰমাইন দ্য চেলেঞ্জ থ্ৰু এ চামাৰী ইনকুৱাৰী। তাৰপিছত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি তেওঁ কোৱা কথাটো কিমান শুদ্ধ, সেই শুদ্ধতাটো বিচাৰ কৰিব লাগিব। ইফ দ্য চেলেঞ্জ ইজ নট ছাষ্টেইন, কিন্তু যেতিয়া আপুনি দেখিলে যে কথাটো নহয়, চেলেঞ্জটো সঁচা প্ৰমাণিত হোৱা নাই বা ইয়াৰ বাবে যিটো প্ৰুফ লাগে সেই প্ৰুফটো নাই, ইউ মাষ্ট এলাউ দ্য চেলেঞ্জড পাৰ্চন টু কাষ্ট হিজ ভোট। তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে চেলেঞ্জটো অনা হৈছে, এওঁ ইয়াৰ নহয় বুলি বা এওঁৰ আইডেণ্টিটিটোক মই চেলেঞ্জ কৰিছোঁ, সেই ব্যক্তিজনক আপুনি ভোট দিব পাৰে যে যাওক, কাৰণ কোনো ধৰণৰ প্ৰমাণ দিব নাই পৰা। ইফ দ্য চেলেঞ্জ ইজ ছাষ্টেইন, কিন্তু যদি তেওঁ কৰা চেলেঞ্জটো প্ৰমাণিত হ'ল, ইউ মাষ্ট নট অনলি ৰিফিউজ দ্য চেলেঞ্জ পাৰ্চন ফ্ৰম ভোটিং বাট অলছ' হেণ্ড হিম অভাৰ টু দ্য পুলিচ এলং উইথ এ কমপ্লেইন ইন ৰাইটিং। তেতিয়া আপুনি লগালগ লিখিত কমপ্লেইন দি পুলিচক সেই ব্যক্তিজনক গতাই দিব। কিন্তু তাৰ বাবে নম্বৰ 1 যিটো কাৰণ, সেই কাৰণটো হৈছে যে তেওঁ পুলিং এজেণ্টে আপোনাক প্ৰমাণ দিব লাগিব আৰু 2 টকা পইচা জমা দিব লাগিব। 5.7.2 লিখা আছে চেলেঞ্জিং এ ভোটাৰ্ছ আইডেণ্টিটি আনলেছ দেয়াৰ এৰাইজ কম্পেলিং গ্ৰাউণ্ডছ টু ইণ্ডিকেট ডেট এন ইলেক্টৰ ইজ এ bogus ভোটাৰ, হি ইজ টু বি ডিমড টু বি এ জেনুইন ইলেক্টৰ, ইউ মাষ্ট ডিটাৰমাইন এনি ছাচ কেছ থ্ৰু এ চামাৰী ইনকুৱাৰী। যেতিয়ালৈকে ভোটাৰজনৰ আইডেণ্টিটিক প্ৰুফ কৰিব নোৱাৰে যে এওঁ ইয়াৰ নহয় বা তেওঁ সেই পুলিং এজেণ্টজনে যিটো কথা কৈছে তেওঁ যদি প্ৰুফ কৰিব নোৱাৰে, তেতিয়ালৈকে আপুনি কিন্তু তেওঁক জেনুইন ভোটাৰ বুলিয়ে ধৰিব আৰু প্ৰুফ কৰিব নোৱাৰিলেও তেওঁক ভোট দি এজ এ জেনুইন ভোটাৰ ভোট দি তেওঁক যাবলৈ ক'ব। 5.7.3 কৈছে চেলেঞ্জ ফি আণ্ডাৰ ন' চাৰ্কামষ্টেঞ্চেছ মাষ্ট ইউ entertain a challenge to an elector's identity unless the concerned polling agent deposits res 2 in cash। যেতিয়ালৈকে পুলিং এজেণ্টে চেলেঞ্জটো কৰিব পাৰে, কিন্তু চেলেঞ্জ কৰিলে কিন্তু তেওঁ 2 টকা জমা দিব নাই পৰা, কেছ এইটো অনলাইন দিলে নহ'ব, কেছত দিব লাগিব। তো কেছত দিব পৰা নাই তেতিয়ালৈকে আপুনি কিন্তু সেইটো এপ্লিকেশ্যনটো আগ নভয় আৰু তেওঁক ভোট দিবলৈ দিব। ইউ মাষ্ট ইছ্যু এ ৰিচিট therefore in the name of the challenger in the prescribed form। আৰু যদি তেওঁ দিয়ে তেতিয়া আপুনি ৰিচিট এটা বনাব, এইটো আপোনাক প্ৰদান কৰা হয়, সেই প্ৰেছক্ৰাইব ফৰ্ম মতে এনেক্সাৰ 19 মতে বনাব। আৰু কি কৰিব? নম্বৰ 1, ইউ মাষ্ট ৱাৰ্ন দ্য প্ৰিজিউম ইলেক্টৰ চেলেঞ্জ এবাউট দ্য পিনেল কনচিকুৱেঞ্চেছ অফ ইম্পাৰ্চনেশ্যন। তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে সেই কাৰ্যটো কৰা হৈছে সেই ব্যক্তিক সেই চেলেঞ্জ ইলেক্টৰক ক'ব যে যদি আপুনি
নহয় ইয়াৰ, আপুনি বেলেগৰ ভাও ধৰি ভোট দিবলৈ আহিছে, তেতিয়াহ'লে আপোনাৰ কিন্তু কনচিকুৱেঞ্চ ভাল নহ'ব, মানে আপোনাৰ লিগেল প্ৰচিডিং কৰা যাব আপোনাৰ এগেইনষ্টত। টু, next you must read out each entry in sequence related to the elector being claimed in the marked voter list and challenge the presumed elector whether it relates to him. তাৰপিছত তেওঁক কোৱা হ'ব যে মানে আপুনি ৰিয়েল হয় নে নহয়। যদি আপুনি ৰিয়েল হয় নহয় এইবোৰ কথা তাত আৰু পতা যাব আৰু মাৰ্ক ভোটাৰ লিষ্টৰ মতে চাব। তাৰপিছত 3, ফাইনেলি এণ্টাৰ হিজ নেম, তাৰ লাষ্টত আৰু চেলেঞ্জ ভোটত তেওঁৰ নামটো ভৰাব ফৰ্ম 14ত এণ্ড আস্ক হিম টু চাইন অৰ পুট হিজ থাম ইমপ্ৰেছন দেয়াৰ আপোন ইউ শ্বেল নট এলাউ হিম টু ভোট ইফ হি ৰিফিউজেছ টু কমপ্লাই উইথ। আৰু যদি তেওঁ চেলেঞ্জ ভোটত চাইন মাৰিবলৈ টান পায়, ছিগনেচাৰ মাৰিবলৈ টান পায়, থাম ইমপ্ৰেছন মাৰিবলৈ টান পায়, তেতিয়াহ'লে তেওঁক ভোট দিব আপুনি নিদিব, বুজিছেনে। তাৰপিছত কি হ'ব 5.7.4ত লিখা আছে, you must ask the challenger to furnish evidence to prove that the challenged person is not the elector he claims to be. If the challenger fails to establish his case, the challenge stands dismissed and you must permit the challenged person to cast his vote. আৰু তাৰপিছত আপুনি পুলিং এজেণ্টক ক'ব যে আপুনি এভিডেঞ্চ দিয়ক, প্ৰমাণ দিয়ক। যদি প্ৰমাণ দিব নোৱাৰে তেতিয়াহ'লে আৰু তেওঁক ভোট দিবলৈ দিয়ক। If the challenger establishes his case, you must ask the challenged person to rebut the challenge, that is to prove that he is the elector that he believes himself to be. আৰু যদি প্ৰুফ হৈ যায়, মানে প্ৰুফ কৰিব পাৰিছে পুলিং এজেণ্টে, তেতিয়া আপুনি ইলেক্টৰ বা সেই ভোটাৰ বা সেই চেলেঞ্জ পাৰ্চনক আকৌ এবাৰ চান্স দিব যে আপুনিয়ে এইটো হয়, আপুনি সেইটো প্ৰুফ কৰি দিয়ে দেখাওক। তো দুটা পক্ষকে প্ৰুফ কৰিবলৈ আপুনি চান্স দিব। If the challenged person can prove the case in his favor, you must permit him to cast his vote. আৰু যদি সেই ইলেক্টৰজনেও প্ৰুফ কৰিব পাৰে, তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব। But if he fails to prove his case, the challenge stands established. আৰু যদি আৰু তেওঁ নোৱাৰে তেতিয়াতো আৰু হৈ গ'ল। You may seek the statement of a responsible officer of the area, a neighbor of the challenged person brought to your notice, or any other person present who is likely to throw light in the matter. তাৰপিছত আপুনি সেই অঞ্চলৰ তেওঁক চিনি পোৱা বা তেওঁৰ আশে পাশে থকা বা সেই ব্যক্তিৰ কোনো এজন অফিচাৰ, তেওঁৰ লগত কথা পাতি কিবা কৰিব, মেটাৰটো ক্লিয়াৰ কৰিব। If the challenge is firmly established, you must hand over the challenged person to the custody of a policeman on duty there, along with a complaint in writing. And Annexure 20 মতে আপুনি লিখা মেলা কৰি কমপ্লেইন লিখি তেওঁক পুলিচৰ হাতত গতাই দিব যদি তেওঁৰ চেলেঞ্জটো এষ্টাব্লিছ কৰা হ'ল। এড্ৰেছ টু দ্য ষ্টেচন হাউচ অফিচাৰ অফ দ্য পুলিং ষ্টেচন অফ এৰ পুলিং ষ্টেচন এৰিয়া। তাৰপিছত কি হ'ব, এতিয়া এষ্টাব্লিছটো হৈ গ'ল। 5.7.5 লিখা আছে যে ৰিটাৰ্ণ অৰ ফৰফিচাৰ অফ চেলেঞ্জ ফিজ। তাৰপিছত আপুনি সেই 2 টকাটো যিটো চেলেঞ্জ ফিজ হিচাপে জমা লৈছিলে ৰিচিপ্টটো কাটিবলৈ, সেইটো আপুনি ঘূৰাব লাগিব, কাৰণ এইটো এষ্টাব্লিছ হৈ গ'ল। If the challenge is found to fall through the summary inquiry, the challenge fees of rest 2 shall be forfeited with the word for forfeited বুলি আপুনি লিখিব, will be noted in column 10 of form 14 as well as the relevant counterfoil in the receipt book. The depositor's signature or thumb impression not to be taken. Depositor's signature বা thumb impression ল'ব নালাগে। While in case of the challenge is found to stand, the challenge fee of rest to be returned to the challenger after his signature acknowledge the receipt or rest in column 10 of 14, that is the list of challenge vote, as well as upon the counterfoil of the relevant receipt in the receipt book. তেনেকুৱা কথা। আৰু যদি চেলেঞ্জটো এষ্টাব্লিছ হৈ গ'ল তেতিয়াতো ঘূৰাব। আৰু যদি নহয়, while in case of the challenge is found to stand, the challenge of fees of rest 2 is to be returned, তেতিয়া আপুনি চেলেঞ্জাৰক 2 টকাটো ঘূৰাই দিব আৰু তেওঁৰ ছিগনেচাৰটো ল'ব লাগিব, ঠিক আছে। ইয়াত অলপ খেলি মেলি হৈছে। যদি চেলেঞ্জটো এষ্টাব্লিছ নহয়, তেতিয়া আপুনি পইচাটো ঘূৰাই দিব মানে তেওঁক, সেইটো। আৰু লিষ্ট অফ চেলেঞ্জ ভোট বুলি তাত লিখিব form 14 column 10ত।
ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেষ্ট ভোটৰ বিষয়ে। যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে, তেতিয়াহ'লে নিশ্চয় টেষ্ট ভোটৰ বিষয়ে আপুনি জানে আৰু আপোনাক ইলেকশ্যন ডিউটিত ইয়াৰ বিষয়ে পুংখানুপুংখকৈ ব্যাখ্যা কৰিছে। কিন্তু এই ভিডিঅ'টি মই বনাইছোঁ যাতে আপোনাৰ পুনৰ এবাৰ ৰিভিজন হৈ যায় টেষ্ট ভোটৰ বিষয়ে। টেষ্ট ভোট মানেনো কি? টেষ্ট ভোট যদি হয়, এই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব, এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি কি দায়িত্ব থাকিব ইত্যাদি কথা এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। টেষ্ট ভোট মানেতো বুজি পাইছে, পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট মানুহে কেতিয়া দিয়ে? যেতিয়া মেচিনত কিবা এটা বিসংগতি ভোটাৰ বা ইলেক্টৰজনে দেখা পায়। গতিকে সহজ ভাষাত যদি আমি বুজোঁ, তেতিয়াহ'লে টেষ্ট ভোট মানে হৈছে পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট কোনো এজন ভোটাৰ বা ইলেক্টৰে কৰিব। কিন্তু টেষ্ট ভোট কৰাৰ আগত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি সেই ইলেক্টৰ বা ভোটাৰজনক জনাই দিব লাগিব যে যদি আপুনি টেষ্ট ভোট কৰে আৰু যদি আপুনি ভুল হয়, তেতিয়াহ'লে আপোনাৰ বিৰুদ্ধে লিগেল প্ৰচিডিং কৰা যাব আৰু আপোনাৰ 6ৰ পৰা এবছৰলৈকে জেল হ'ব, লগত ফাইন হ'ব, নহ'লে দুয়োটাই হ'ব পাৰে। সেয়া হৈছে ফাণ্ডামেণ্টেল কথা। এতিয়া আহোঁ মূল বিষয়বস্তুলৈ। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ টেষ্ট ভোট 5.9.1 লিখা আছে যে if an elector after having recorded his vote under Rule 49MA alleges that the paper slip generated by the VVPAT has shown the name or symbol of a candidate other than the one he voted for, the presiding officer shall follow the steps mentioned below. যদি কোনো এজন ইলেক্টৰে যেতিয়া তেওঁ প্ৰথমবাৰ ভোট দিলে, ভোট দিয়াৰ পিছত বেলটত যেতিয়া বেলট ইউনিটত যেতিয়া টিপে কেণ্ডিডেটৰ বাটনটো, তাৰপিছত ভিভিপেটত 7 ছেকেণ্ডৰ বাবে তেওঁ যাক ভোট দিলে সেই শ্লিপটো ওলায়। গতিকে তেওঁ সেই ইলেক্টৰজনে দেখিলে যে তেওঁ দিছিলে ভোট এক্সক, কিন্তু ৰিচিট যিটো পেপাৰ শ্লিপ ভিভিপেটৰ যিটো পেপাৰ শ্লিপ, তাত এক্সক ভোট নগৈ জেডলৈ গ'ল বা ৱাইলৈ গ'ল। তেতিয়াহ'লে তেওঁ ক'ব যে মেচিনত খেলি মেলি আছে, মই টেষ্ট কৰিব বিচাৰিছোঁ। তেনেকুৱা তেওঁ ক'ব পাৰে। তেতিয়া প্ৰিচাইডিং অফিচাৰে তেওঁক প্ৰথমে জনাব যে যদি আপুনি এই যিটো প্ৰচেষ্টা ল'ব বিচাৰিছে, এই যিটো ষ্টেপ ল'ব বিচাৰিছে, এই ষ্টেপটো ল'লে আপোনাৰ এইটো কনচিকুৱেঞ্চ হ'ব পাৰে। তাৰ পিছতো যদি তেওঁ নেমানে, তেতিয়াহ'লে obtain a written declaration Annexure 17 Annexure 17 এটা ফৰ্ম পাব আপুনি। সেই Annexure 17 ফৰ্মত লিখিত এটা ঘোষণা আপুনি লৈ ল'ব তেওঁৰ পৰা, সেই ইলেক্টৰজনৰ পৰা, written declaration from the elector as to the allegation after warning the elector about the consequence of making false declaration. If the elector gives the written declaration referred to in sub-rule 1, the presiding officer shall make a second entry related to that elector in form 17A. তেতিয়া ইমানবোৰ কোৱাৰ পিছতো তেওঁ যদি নুশুনে, তেতিয়া form 17A তেওঁৰ বিষয়ে লিখিব and permit the elector to record a test vote in the voting machine in his presence and in the presence of the candidates or polling agents who may be present in the polling station and observe the paper slip generated by the VVPAT. তাৰপিছত পোলিং এজেণ্ট বা যদি কেণ্ডিডেট থাকে কেণ্ডিডেট আৰু পলিং অফিচিয়েল সকলো মিলি ভোটিং কম্পাৰ্টমেণ্টত গৈ এতিয়া পৰীক্ষামূলক ভোট বা টেষ্ট ভোট কৰিব যে সঁচাকৈ ভিভিপেটত যিটো পেপাৰ শ্লিপ ওলাইছে সেইটো যাক ভোট দিছে তাক নোলাইছে নেকি। ইফ দ্য এলিগেশ্যন ফাউণ্ড ট্ৰু, আৰু যদি সেয়া সঁচা হয়, দ্য প্ৰিচাইডিং অফিচাৰ শ্বেল ৰিপৰ্ট দ্য ফেক্টছ ইমিডিয়েটলি টু দ্য ৰিটাৰ্ণিং অফিচাৰ। তেতিয়া লগালগ প্ৰিচাইডিং অফিচাৰে ৰিটাৰ্ণিং অফিচাৰক কথাটো জনাব। ষ্টপ ফাৰ্ডাৰ ৰেকৰ্ডিং অফ ভোটছ ইন ডেট ভোটিং মেচিন, আৰু
তাত আৰু কোনো ধৰণৰ এটাও ভোট নহয় and act as per the direction that may be given by the returning officer আৰু তেতিয়া ৰিটাৰ্নিং অফিচাৰে যি কয় আপুনি সেই কাৰ্যটো সেই কামেই কৰিব তাৰপিছত 5.9.3 if however the allegation is found to be false কিন্তু যদি ইলেক্টৰে কোৱা কথাটো ভুলকে প্ৰমাণিত হয় তেতিয়া কি হ'ব and the paper slips was generated under sub rule in the bracket 1 matches with the test vote recorded by the elector under sub rule in the bracket 2 then the presiding officer shall make a remark to that effect against the second entry relating to that elector in form 17A 17A তেতিয়া presiding officer এটা remark লিখিব mentioning the serial number লিখিব তাত and name of the candidateৰ নাম লিখিব for whom such test vote has been recorded যাৰ বাবে test vote to দিয়া হৈছিল and obtain the signature আৰু সেই ব্যক্তিজনৰ সেই ভোটাৰ বা ইলেক্টৰজনৰ signature নতুবা thumb impression ল'ব against such remark সেই remarksৰ তলত আৰু তাৰ বাবে যি লিখিব লাগে অন্যান্য কাৰ্য যিবোৰ থাকে test voteৰ লগত জড়িত item 5 part 1 form 7C হেতু তেওঁ fill up কৰিব গতিকে ইমানে হয় আৰু সেই ব্যক্তিজনক এতিয়া তেওঁটো ভুল হ'ল সেই ব্যক্তিজনক আপুনি তেতিয়া কমপ্লেইন লিখি পুলিচৰ হাতত গতাই দিব লাগিব কাৰণ তেওঁ যিটো ক্লেম কৰিছিল হেয়া ভুল হ'ল খুব কম হয় এনেকুৱা কিন্তু কিছুমান হয়তো ইনটক্সিকেশনৰ প্ৰভাৱত কৰিব পাৰে মানে নিচা মদ আৰু কাৰোবাৰ উচতনিত গতিকে ইনষ্টিগেশ্যন আৰু ইনটক্সিকেশ্যনক বাদ দি খুব কমে টেষ্ট ভোট হয় আৰু ডাঙৰ কথা এটা সুপ্ৰিম কোৰ্টৰ মতে এতিয়া যেহেতু যদি মেচিনটো বেয়া তাৰ সম্পূৰ্ণ মানে এলিগেশ্যন মানে এইটো প্ৰুফ কৰাৰ সম্পূৰ্ণ ৰেছপন্সিবিলিটিটো বা যিটো দায়িত্ব থাকে সেই দায়িত্বটো এজন ইলেক্টৰৰ হাতত থাকে এতিয়া সেইটো কমাব বিচাৰিছে কিন্তু এডালে ফাইনেলাইজ নাই হোৱা ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেণ্ডাৰ্ড ভোটৰ বিষয়ে টেণ্ডাৰ্ড ভোট ইলেকশ্যনত প্ৰায়ে হয় বুলি ক'ব নোৱাৰোঁ বা ক'ব নোৱাৰি টেণ্ডাৰ্ড ভোট কাটচিট হোৱা এটা ঘটনা যদি টেণ্ডাৰ্ড ভোট হয় তেতিয়াহ'লে এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি কি কাৰ্য বা আপোনাৰ কি দায়িত্ব থাকিব তাৰ বিষয়ে পুংখানুপুংখকৈ আলোচনা কৰিম টেণ্ডাৰ্ড ভোট একেবাৰে নোহোৱাটো নহয় প্ৰতিটো ইলেকশ্যনতেই ক'ৰবাত নহয় ক'ৰবাত কোনো এখন পলিং ষ্টেচনত টেণ্ডাৰ্ড ভোট হোৱা ঘটনা আমাৰ পৰিলক্ষিত হয় আৰু 2024 চনৰ লোকসভা নিৰ্বাচনতো বিভিন্ন ঠাইত টেণ্ডাৰ্ড ভোটৰ খবৰ আহিছে টেণ্ডাৰ্ড ভোট যদি হয় আপোনাৰ কোনো ধৰণৰ ভয় খোৱাৰ প্ৰয়োজন নাই টেণ্ডাৰ্ড ভোট হ'লে কি কৰিব আপোনাৰ কি দায়িত্ব থাকিব তাৰ বিষয়ে মই জনাম প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে 49P টেণ্ডাৰ্ড ভোটছত লিখা আছে যে 1 if a person representing himself to be a particular elector seeks to vote after another person has already voted as such elector he shall on satisfactorily answering such questions relating to his identity as the presiding officer may ask be instead of being allowed to vote through the balloting unit supplied with a tendered ballot paper which shall be of such design and the particulars of which shall be in such language or languages as the election commission may specify মই একেবাৰে সহজ ভাষাত কৈ দিছোঁ ইংৰাজীৰ টেণ্ডাৰ্ড শব্দৰ অৰ্থটো হৈছে পূৰ্বত হৈ যোৱা টেণ্ডাৰ্ড প্ৰিভিয়াছলি ডান আগত হৈ যোৱা তাৰ মানে একেবাৰে সিম্পলকৈ আপোনালোকে মনত ৰাখক আগত কোনোবাই ভোট দি গ'ল টেণ্ডাৰ্ড ভোট এতিয়া যি ব্যক্তিয়ে ভোট দি গ'ল সেই ব্যক্তি আগত ভোট দি যোৱা ব্যক্তি তেওঁ মানে অৰিজিনেল ব্যক্তি হয়তো নাছিল সেইবাবে এতিয়া অৰিজিনেল ব্যক্তিজন আহিছে আৰু কৈছে যে মই ভোট দিম কিন্তু ফাৰ্ষ্ট পুলিঙে বিচাৰি চাই পিনি ক'লে
যে আপুনিতো ভোট দি গ'ল বা কোনোবাই ভোট দি গ'ল আপোনাৰ নামত, তেতিয়া তেওঁ মানে আপোনাক ক'ব যে নাই, মইহে অৰিজিনেল, মই ভোট দিম। আৰু এটা কথা, টেণ্ডাৰ্ড ভোট আমাৰ ফাৰ্ষ্ট পুলিং অফিচাৰৰ অলপমান যদি তেওঁ সচেতন হৈ থাকে, তেওঁ যদি অলপমান এলাৰ্ট আৰু এক্টিভ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোট প্ৰায় সৃষ্টি নহয়। কিন্তু মানুহ যেতিয়া বহুত ভিৰ হয়, ৰাছ আৱাৰ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোটৰ চান্স থাকে, কেতিয়াবা জিনিউনো হৈ যায়, নোহোৱা নহয়। তেতিয়া সেই ব্যক্তিজনে আপোনাক এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাকে তেওঁ কথা পাতিব, কিন্তু তেতিয়া তেওঁ কিন্তু বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব পাৰে, যে কেনেকৈ মোৰ নামত বেলেগে ভোট দি গ'ল, কেনেকৈ মোৰ ভোটটো বেলেগে দি গ'ল, মোৰ ভোটটো হেৰুৱাইছে, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। তেতিয়া আপুনি তেওঁক ক'ব পাৰে যে আপুনি মেচিনত ভোট দিব নোৱাৰে হয়, কিন্তু আপুনি বেলট পেপাৰ যোগে ভোট দিব পাৰিব। বেলট পেপাৰৰ সম্পূৰ্ণ নিয়ম মেচিনৰ দৰেই থাকে, তাৰ বাবে আপোনাক এৰ' ক্ৰছ মাৰ্ক এটা দিয়ে টেণ্ডাৰ্ড বেলট পেপাৰৰ লগত। এৰ' ক্ৰছ মাৰ্কেৰে তেওঁ যিটো পাৰ্টিৰ কেণ্ডিডেটক ভোট দিব বিচাৰিছে, ইনক্লুডিং নটা, তেওঁ তাতেই সেইটো মাৰি, সেই চিলটো মাৰি তেওঁ ভোট দিব পাৰিব। সেইটো তেওঁ তেওঁ জনাই দিব যি ব্যক্তিৰ টেণ্ডাৰ্ড ভোট হৈছে। তেওঁ ক'ব যে আপুনি ইয়াত দিয়ক। আৰু তেওঁ যেতিয়া সেই বেলট পেপাৰটো কৰিব, তেওঁ সেইটো মেচিনৰ কাষত গৈ কৰিব, যাতে চিক্ৰেচি অফ ভোটিংটো ভায়লেট নহয়। কিন্তু ইমানবোৰ হোৱাৰ পিছতো কিছুমান ভোটাৰে ক'ব পাৰে যে মই ভোট নিদিওঁ, মই মেচিনত দিব পোৱা নাই যদি মই নিদিওঁ। তেনেকুৱা হৈছে, বহুতবাৰ হৈছে, মেচিনত দিয়া নাই যদি মই ভোট নিদিওঁ, ইয়াত খেলিমেলি হৈছে। তো সেই পৰিৱেশটো তেওঁক মানে আপুনি তেওঁক বুজাব লাগিব যে তেনে কথা নহয়, আপোনাৰ ভোটো কাউণ্ট হ'ব। কিন্তু তেওঁ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। যদি তেওঁ ভালদৰে কোৱা পিছতো নুশুনে, বিশৃংখলতাৰ সৃষ্টি কৰিব পাৰে বা সৃষ্টি কৰে, তেতিয়াহ'লে ল' এণ্ড অৰ্ডাৰ যাতে একো ভংগ নহয়, তাৰ কাৰণে তেওঁক উলিয়াই দিব লাগিব। নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো নিয়ম সেইটো কৰিব লাগিব, ছেক্টৰ অফিচাৰক জনাব আৰু তেনেদৰে কাম আগবঢ়াব। তাৰপিছত আহিল, এভৰি ছাচ ইলেক্টৰ শ্বেল বিফ'ৰ বিং ছাপ্লাইড উইথ টেণ্ডাৰ্ড বেলট পেপাৰ ৰাইট হিজ নেম এগেইনষ্ট দ্য এণ্ট্ৰি ৰিলেটিং টু হিম ইন ফৰ্ম 17B। ফৰ্ম 17Bত তেওঁৰ নিজৰ নাম লিখিব আৰু তেওঁৰ নিজৰ অন্যান্য ডিটেইলছসমূহ ভৰাব। 3. On receiving the ballot paper, he shall forthwith যেতিয়া বেলট পেপাৰটো পাব সেই ব্যক্তিজনে যাৰ টেণ্ডাৰ্ড ভোট হৈছে, তেওঁ নম্বৰ এ প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট, তেওঁ ভোটিং কম্পাৰ্টমেণ্টলৈ যাব। বি ৰেকৰ্ড দেয়াৰ হিজ ভোট অন দ্য বেলট পেপাৰ বাই প্লেচিং এ ক্ৰছ মাৰ্ক এক্স উইথ দ্য instrument or article supplied for the purpose on or near the symbol of the candidate for whom he intends to vote. তাৰপিছত তেওঁ বেলট পেপাৰত এৰ' ক্ৰছ মাৰ্কেৰে এক্স মাৰ্ক দিব আৰু যোনটো যি কেণ্ডিডেট বা যি চিম্বল তেওঁ মানে চুজ কৰিছে তাত। চি ফ'ল্ড দ্য বেলট ছ' এজ টু কনচিল হিজ ভোট। তাৰপিছত সেই বেলট পেপাৰটো তেওঁ ফ'ল্ড কৰিব, 4 ভাগ 5 ভাগ কৰিব, যাতে সেইটো কাক ভোট দিলে সেইটো গম নাপায়। ডি ছ' টু দ্য প্ৰিচাইডিং অফিচাৰ ইফ ৰিকুৱাৰ্ড দ্য ডিষ্টিংগুইছিং মাৰ্ক অন দ্য বেলট পেপাৰ। আৰু যদি প্ৰয়োজন হয় প্ৰিচাইডিং অফিচাৰক তেওঁ দেখাব পাৰে, যাতে প্ৰিচাইডিং অফিচাৰ চিয়'ৰ হয় যে তেওঁ ডিষ্টিংগুইছিং মাৰ্কটো ইউজ কৰিলে বা মাৰিলে। ই গিভ ইট টু দ্য প্ৰিচাইডিং অফিচাৰ who shall place it in a cover specially kept for the purpose. আৰু প্ৰিচাইডিং অফিচাৰে সেই খামটোত মানে যিটো টেণ্ডাৰ্ড বেলট পেপাৰ বাবে খাম দিয়া হয়, তাত তেওঁ সেইটো ভৰাব এণ্ড লিভ দ্য পলিং ষ্টেচন। তাৰপিছত তেওঁ পলিং ষ্টেচনৰ পৰা ওলাই যাব। ইফ অ'য়িং ব্লাইণ্ডনেছ অৰ ফিজিকেল ইনফাৰ্মিটিছ
Such elector is unable to record his vote. Without assistance, the presiding officer shall permit him to take with him a companion, subject to the same conditions and after following the same procedure as laid down in the rule in Rule 49N for recording the vote in accordance with his wishes. কিন্তু যদি যি ব্যক্তিৰ টেণ্ডাৰ্ড ভোট হ'ল সেই ব্যক্তিজনে যদি সেই ইলেক্টৰ বা সেই ভোটাৰজনে যদি নিজে নোৱাৰে ফিজিকেল ইনফাৰ্মিটি আছে তেতিয়া তেওঁ কম্পেনিয়ন এজন তেওঁ মানে সাৰথি এজন ল'ব পাৰে এজন বা এজনী আৰু তাৰ বাবে কিন্তু কিছুমান কণ্ডিশ্যন আছে এটা ফৰ্ম ফিল আপ কৰিব লাগিব তেতিয়া তেওঁ সেইটো গৈ সেই কাৰ্যটো কৰিবলৈ পাৰিব তো আশা কৰোঁ আপোনালোকে গম পালে যে টেণ্ডাৰ্ড ভোট মানে কি কেনেকৈ এই পৰিস্থিতিৰ লগত আপোনালোকে মোকাবিলা কৰিব পাৰিব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত বা ইলেকশ্যনৰ লগত জড়িত এটি খুব গুৰুত্বপূৰ্ণ বিষয় আৰু সেই বিষয়টি হৈছে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল আমি যদি প্ৰথমবাৰৰ বাবে ইলেকশ্যন ডিউটি দিবলৈ ওলাইছোঁ তেতিয়া আমাৰ মনত প্ৰায় এটা প্ৰশ্ন জাগি উঠিব পাৰে যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোলনো কি হয় ইলেক্ট্ৰেল ৰোল আমিতো গম পাওঁ কি হয় মাৰ্ক কপি মানেনো কি ইয়াৰ বিষয়ে আপোনালোকক বিতংকৈ জনাবলৈ চেষ্টা কৰিম মই প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ সহায় লৈ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত লিখা আছে যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল মাৰ্ক ভোটাৰ লিষ্ট অৰ ইলেক্টৰেল ৰোল ফৰ পোল পাৰ্পছ মই একেবাৰে আৰম্ভণিতে একেবাৰে সহজ ভাষাত ক'ব বিচাৰিছোঁ মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল মানে হৈছে ইলেক্টৰেল ৰোল মানে হৈছে কোন কোন ব্যক্তি ভোট দিবলৈ যোগ্যতা অৰ্জন কৰিছে কাৰণ ইলেক্ট্ৰেল ৰোলত কি থাকিব কিছুমান বিয়া হৈ গুচি যায় সেয়া হ'ব শিফটেড কিছুমান চাকৰি পাই গৈ বেলেগ ঠাইলৈ যায় তাতেই আকৌ পুনৰ নিজৰ ভোটাৰ লিষ্টত নাম ভৰাই দিয়ে কিছুমান মৃত্যু হয় কিছুমান এবচেণ্টি হৈ যায় কিছুমান মানুহ বিদেশলৈ গুচি যাব পাৰে হেৰাই যাব পাৰে গতিকে এই এবচেণ্ট শিফটেড আৰু ডেড এই ভোটাৰবোৰ কোন কোন হয় বা কোনোবাই যদি ইলেকশ্যন ডিউটি দিছে ইলেকশ্যন ডিউটি দিয়াৰ সময়তে ভোট দিব আহিছে কোনোবাই পোষ্টেল বেলট যোগে দিছে তো তাৰ সকলো ধৰণৰ কথা আপোনাৰ মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোলত পুংখানুপুংখকৈ দিয়া থাকিব তো আপুনি গম পাই যাব যে এইজন ভোটাৰে পুনৰ আপোনাৰ পুলিং ষ্টেচন আহি ভোট দিব নোৱাৰে নহ'লে কি হ'ব হয়তো কোনোবাই পোষ্টেল বেলটত ভোট দিলে মাৰ্ক কপি বুলিবলৈ একো নাই তাত তো তেওঁ পুনৰ আহি ইয়াতো ভোট দিব পাৰে গতিকে তেনে পৰিস্থিতিৰ পৰা বাচিবলৈ মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই বনাই বিভিন্ন পৰ্যায়ত তেওঁলোকে ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ ৰিটাৰ্নিং অফিচাৰ তেওঁলোকৰ পৰা সহায় লৈ একেবাৰে গ্ৰাউণ্ডত গৈ প্ৰেক্টিকেল ফিল্ডত গৈ ইয়াৰ বিষয়ে নিৰীক্ষণ কৰে আৰু নিৰীক্ষণ কৰি এটা প্ৰপাৰ ইলেক্ট্ৰেল ৰোল এটা সৃষ্টি কৰে মাৰ্ক কপিৰ যিটো একেবাৰে নিখুঁত হ'ব কিন্তু নিখুঁত হ'লেও কোনো পৰিস্থিতিত কিছুমান ক্লেৰিকেল মিষ্টেক হৈ যাব পাৰে নামটো স্পেলিং মিষ্টেক হৈ যাব পাৰে কিছুমান ভুলকৈ শিফটেড ডেড হৈ যাব পাৰে গতিকে তেনে যদি পৰিস্থিতি আহে তেতিয়া আপুনি কিন্তু কিছুমান ক্লেৰিকেল মিষ্টেকটো আপুনি অভাৰলুক কৰিব পাৰে আৰু যদি অলপ কিবা খেলিমেলি পাইছে তেতিয়া আপুনি আপোনাৰ ছেক্টৰ অফিচাৰক জনাব পাৰে যে এওঁক ভোট দিবলৈ দিয়া যাবনে নাই তেনে কথা এতিয়া আমি আহোঁ আমাৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকত লিখা কথাবোৰলৈ Prior to the commencement of actual poll, you must exhibit to the contesting candidate/polling agents present inside the polling station that the marked voter list, that is, the one to be used for marking names of the electors for voting purpose, does not contain remarks other than those used for issuing the postal ballots, including absentee voters category and the election duty certificate. EDC ইয়াত কৈছে যে মাৰ্ক কপি মানে আৰু এটা ধৰণে আমি মাৰ্ক কপিনো কি সেইটো জানিব পাৰিম ফাৰ্ষ্ট পোলিং অফিচাৰে
যেতিয়াই প্ৰথমজন ভোটাৰ আহিব, মই একেবাৰে আৰম্ভণিৰ উদাহৰণ দিছোঁ, যিয়ে ভোটাৰ নাহিলেও তেওঁ কি কৰিব, তেওঁ প্ৰথম তেওঁৰ নামটো খুচৰি চাব। নামটো খুচৰি যদি পায়, চব যদি অ'কে আছে, তেতিয়া তেওঁ যাবলৈ ক'ব। আৰু যাবলৈ কৈ মেল হ'লে তাৰ এটা নিৰ্দিষ্ট নিয়ম আছে, কেনেকৈ কাটিব লাগে নামটো, ফিমেল হ'লে কেনেকৈ কাটিব লাগে। সেই প্ৰচেছটো যেতিয়া কৰিব, তো তাৰ মানে তেওঁ সেইটো মাৰ্ক কৰিব। যিহেতু তেওঁ সেইটো মাৰ্ক কৰিব, সেইবাবে সেই যিটো ইলেক্ট্ৰেল ৰোল তাক কৈছে মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল। বুজি পাইছে? একদম সহজ। আৰু তাত EDC, পোষ্টেল বেলট বা অন্যান্য ধৰণৰ যিবোৰ আগতীয়াকৈ ভোট দিয়ে, তো সেই সকলো ধৰণৰ কথাবোৰ অলৰেডি মাৰ্কে হৈ থাকিব তাত। আৰু আপোনালোকৰ এইটো দায়িত্ব হ'ব, একচুৱেল পোল আৰম্ভ হোৱাৰ আগত পলিং এজেণ্ট বা কণ্টেষ্টিং কেণ্ডিডেট যদি তাত থাকে বা ইলেকশ্যন এজেণ্ট থাকে, তেওঁলোকক স্পষ্টকৈ দেখাই দিয়া যে ইয়াত কোনো ধৰণৰ বেলেগকৈ মাৰ্ক কৰা হোৱা নাই। নহ'লে তেওঁলোকে ক'ব পাৰে এইটো কেনেকৈ মাৰ্ক কৰি দিলে, এইটোতো মাৰ্ক নাছিল। হয়তো তাত যদি কিবা খোকোজা সৃষ্টি হয়, তাত যদি কনফিউজন সৃষ্টি হয়, তো আপুনি লগালগ তেওঁলোকক বুজাই দিব যে পোষ্টেল বেলট আছিল, সেইটো EDC হয়, তেনেকুৱা কথা। Electoral roll as it exists on the final date of the publication plus the addition, if any, as made by the last date of nominations constitutes a single integrated entity to be utilized for the actual poll conduct purpose. Electoral roll একেবাৰে ফাইনেল কপিটো ইলেকশ্যনৰ আগমুহূৰ্ততেই, মানে হয়তো এসপ্তাহ 2 মাহ তেনেকুৱা মুহূৰ্ততে সেইটো গ্ৰাউণ্ড লেভেলত এক্সামিনেশ্যন কৰি বনোৱা হয়। তাত কেতিয়াবা ডিলিশ্যন কৰা হয়, ৰিজেকশ্যন কৰা হয়, কিছুমান এডিশ্যন কৰা হয়। গতিকে লেটেষ্ট এডিশ্যনবোৰ আপুনি তাত পাব। The additions made to the electoral roll during the summary revision must reflect in the chronological order by allotting the newly added elector serial numbers in continuation of the preceding last serial number, that is the last entry of an elector in the final roll. তাৰপিছত কৈছে যদি কিবা ৰিভিজন হৈছে, নতুন বস্তু ভৰাইছে, সেই সকলো বস্তু যাতে ক্ৰনলজিকেল অৰ্ডাৰত হয়, সেই কথাটো মানে আপুনি চাব। আৰু সেইটো এনেও তেনেকুৱাই থাকে। No separate list for addition, deletion and modification is to be printed in compliance of reference to the latest instruction in this matter. আৰু ইয়াত কৈছে কোনো ধৰণৰ নতুন এডিশ্যন, ডিলিশ্যন, মডিফিকেশ্যনটো ছেপাৰেটকৈ প্ৰিণ্টেড কৰা নহয়, একেটাতে থাকিব। All the entries which have been modified/corrected on the basis of Form 8 during the period of revision/continuous updation will be reflected in the integrated roll itself, replacing the existing entries with the sign of hash চিনটো ইয়াত দিছে, in case of corrections were made during summary revision. তো summary revision কৰা টাইমত যদি কিবা আপডেট কৰিছে, ৰিভিজন কৰিছে, কণ্টিনিউৱাছ আপডেট কৰিছে, তেতিয়াহ'লে হেছ চিনটো থাকিব, আৰু নহ'লে ডাবুল হেছ চিন থাকিব, in case of corrections were made during continuous updation period, as the case may be, to indicate that the entry has been modified and replaced. An image of dummy marked copy of electoral roll is shown below. ইয়াত এটা উদাহৰণ দিছে, চাওক। এয়া হৈছে ডামি মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল। তো চিৰিয়েল নম্বৰ 18 যদি ডিলিট বুলি কোনো এজন ভোটাৰ যদি ডিলিট হৈছে, হয়তো তেওঁৰ মৃত্যু হ'ব পাৰে, গতিকে সেই ডিলিট যদি কৰা হয়, তো ইয়াক মানে বেলেগকৈ ডিলিট কৰা ইলেক্ট্ৰেল ৰোলৰ ভোটাৰসমূহ বুলি নাহে, সেইটো বেলেগে লিখিব নালাগে আৰু নোৱাৰে, একৰ্ডিং টু ইলেকশ্যন ৰোল, ইলেকশ্যন কমিশ্যনৰ ৰুলছ। যিটো ইলেক্ট্ৰেল ৰোল থাকিব, সেই চিৰিয়েল নাম্বাৰ মতেই য'তে ডিলিট হৈছে তাতেই ডিলিট বুলি লিখিব লাগিব। এতিয়া ইয়াত 18 নম্বৰত ডিলিট হৈছে যে, গতিকে ডিলিট বুলি লিখিছে। 19ত নাই হোৱা, 20ত নাই হোৱা, 21ত নাই হোৱা, তো এইটো কণ্টিনিউৱাছকৈ গৈ থাকিব। আৰু কৈছে ইউ মাষ্ট অলছ' এক্সিবিট দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ফৰ্ম 17A টু মেক এণ্ট্ৰিজ ইন ৰেচপেক্ট অফ দ্য ইলেক্টৰ্ছ টু দ্য কণ্টেষ্টিং কেণ্ডিডেটছ/পলিং এজেণ্টছ প্ৰেজেণ্ট এট দ্য পলিং ষ্টেচন টু লেট দেম এছাৰ্টেইন ডেট ইট ডাজ নট অলৰেডি কণ্টেইন এনি এণ্ট্ৰি ইন ৰেচপেক্ট অফ এনি ইলেক্টৰ। তাৰপিছত যেতিয়া কোনো এজন ভোটাৰে ভোট দিবলৈ আহিব আৰু ফাৰ্ষ্ট পলিঙে সেইটো চেক কৰিব, তাৰপিছত
ছেকেণ্ড পুলিঙে এণ্ট্ৰি কৰিব 17A ৰেজিষ্টাৰ অফ ভোটাৰ্ছত। ৰেজিষ্টাৰ অফ ভোটাৰ্ছত যেতিয়া এণ্ট্ৰি কৰিব তেতিয়া যাতে কোনো ধৰণৰ তাত আগতীয়াকৈ এণ্ট্ৰি হোৱা নাই, একো এটা লিখা হোৱা নাই, এই বস্তুটো আপুনি পুলিং এজেণ্ট নহ'লে কণ্টেষ্টিং কেণ্ডিডেটক পুলিং ষ্টেচনৰ ভিতৰত ধুনীয়াকৈ তেওঁক দেখাই দিব, বুজাই দিব। ঠিক আছে, এইকেইটা মূল কথা। গতিকে এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে চাগে গম পালে যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল কি হয়। যিসকল একেবাৰে নতুনসকলে হয়তো এইটো বুজি পোৱাত অসুবিধা হ'ব পাৰে, যিসকল পুৰণা বহুত অভিজ্ঞতা আছে তেওঁলোকৰ কথা বেলেগ। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পুলিং ষ্টেচনত যদি ফটোগ্ৰাফাৰ বা ভিডিঅ'গ্ৰাফী বা ৱেবকাষ্টিং ফেচিলিটি প্ৰদান কৰা হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা, যাতে ইলেকশ্যন প্ৰচেছটো স্বচ্ছ আৰু নিকা হয়, তেতিয়াহ'লে এজ এ পলিং অফিচাৰ বা এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি দায়িত্ব থাকিব, কি প্ৰক্ৰিয়া এই ভিডিঅ'গ্ৰাফী, ফটোগ্ৰাফী বা ৱেব অফ কাষ্টিঙে চালি জাৰি চাব আৰু আপুনি তাত কি কণ্ট্ৰিবিউশ্যন কৰিব পাৰিব, এই সমগ্ৰ কথা আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম। মই ইয়াত ব্যৱহৃত সকলো তথ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ পৰা লৈছোঁ আৰু আপোনালোকেও সেই হেণ্ডবুকখন এবাৰ হ'লেও পঢ়ি চাব। 2.16 বুলি এটা পইণ্ট দিয়া আছে, গতিকে সেই পইণ্টত লিখা আছে যে ফেচিলিটিজ টু প্ৰেছ ৰিপ্ৰেজেণ্টেটিভছ এণ্ড ফটোগ্ৰাফাৰ্ছ এণ্ড ভিডিঅ'গ্ৰাফী এট দ্য পুলিং ষ্টেচন। আপোনাৰ পুলিং ষ্টেচনত হয়তো সাংবাদিক আহিব পাৰে, ফটোগ্ৰাফাৰ আহিব পাৰে, ভিডিঅ'গ্ৰাফী হ'ব পাৰে বা ৱেব অফ কাষ্টিং হ'ব পাৰে। ৱেবকাষ্টিং তেতিয়া আপুনি কি কৰিব আৰু কিয় কৰা হয় তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। নম্বৰ 1ত কৈছে দ্য কমিশ্যন হেজ ইছ্যুড instructions for videography/photography of critical events of the election process and at critical and vulnerable polling station. Election Commission of India ভিডিঅ'গ্ৰাফী বা ফটোগ্ৰাফী কৰিবলৈ দিহা পৰামৰ্শ আগবঢ়াইছে যদি কোনো এক পলিং ষ্টেচন খুব ক্ৰিটিকেল বা য'ত হিংসাত্মক গতিবিধি হোৱাৰ বা তাত অশান্তি হোৱাৰ চান্সটো বেছি, সেইবাবে ইলেকশ্যন কমিশ্যনে ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফী ফেচিলিটিজটো আগবঢ়াইছে যাতে স্বচ্ছ আৰু নিকা ভোটিং প্ৰচেছ হয়। ইন ডেফাৰেঞ্চ টু দ্য ছাজেশ্যন অফ দ্য অনাৰেবল সুপ্ৰিম কোৰ্ট, দ্য কমিশ্যন হেজ নাও ইনষ্ট্ৰাক্টেড ডেট videography/photography of the poll proceedings may be carried out inside the polling station, also in consultation with the observer. Election Commission of India অনাৰেবল সুপ্ৰিম কোৰ্টৰ আদেশ অনুসৰি এই কামটো আগবঢ়াইছে যাতে ফটোগ্ৰাফী আৰু ভিডিঅ'গ্ৰাফী ভালকৈ এটা পুলিং ষ্টেচনত লগাব পাৰি অবজাৰ্ভাৰৰ সহায় লৈ। However, proper care shall be taken to ensure that while doing the videography, the same does not violate the secrecy of vote. That is, it should be ensured that a voter recording vote should not be videographed or photographed. কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াটোত যাতে মানুহৰ যিটো চিক্ৰেচি অফ ভোটিং, এজন ভোটাৰ বা ইলেক্টৰে কাক ভোট দিছে, সেই প্ৰচেছটো যাতে কেমেৰাত বা ফটোগ্ৰাফীত যাতে সেইটো আবদ্ধ নহয়, সেইটো চোৱাৰো কিন্তু বহুত দৰকাৰ আছে। No photography/videography shall, however, be allowed by the media persons or by any other unauthorized persons inside the polling station to maintain general order and secrecy of vote. কোনো কাৰণতেই ফটোগ্ৰাফী, ভিডিঅ'গ্ৰাফী বা অন্যান্য আনঅথৰাইজ পাৰ্চন, মিডিয়া পাৰ্চন তেওঁলোকক কিন্তু তেওঁলোকৰ যিটো ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী যদি তেওঁলোকৰ নিউজৰ কাৰণে কৰিব বিচাৰিছে সেইটো কৰিব নোৱাৰিব। সেইটো তাৰ কাৰণে প্ৰপাৰ এটা অথৰাইজ কিবা এটা ডকুমেণ্ট তেওঁ দেখাব লাগিব, তেতিয়াহে পাৰিব। কিন্তু পাৰিলেও এই ভোটিং যিটো চিক্ৰেচি অফ ভোটিং সেইটো কিন্তু মেইনটেইন কৰিব লাগিব। Similarly,
There is no objection to any photographer taking photographs of a crowd of electors lining up outside the polling station, subject to the maintenance of peace and order. যদি কোনো এজন ফটোগ্ৰাফাৰে ফটো মাৰিব বিচাৰিছে বাহিৰত, ভিতৰত নহয় দেই, বাহিৰত বোলে বহুত 300 400 500 লাইন তেওঁ যদি ফটো মাৰিব বিচাৰিছে ভোটাৰসকলৰ, তেওঁ পাৰিব। কিন্তু তাত তেওঁ এইটো কথা মেইনটেইন কৰিব লাগিব যাতে তাত শান্তি আৰু তাত থকা যিটো শৃংখলা এই বস্তুটো মানে নষ্ট নহয়। He should not, however, in any circumstances be allowed to take photographs inside the polling station of the actual process of a person casting his/her vote in the voting compartment. আৰু কোনো কাৰণতেই পোলিং ষ্টেচনৰ ভিতৰত চলি থকা পোলিং প্ৰচেছটো কোনেও ফটো মাৰিব নোৱাৰে, কোনেও নোৱাৰে। At the same time, nobody will be allowed to take a photograph of an elector recording his/her vote on the ballot unit of the voting machine in any circumstances. আৰু কোনো কাৰণতে ভোটিং কম্পাৰ্টমেণ্টতো মোবাইল লৈ যাবও নোৱাৰে, মোবাইল বাহিৰৰ পৰাও মোবাইল ফটো মাৰিব নোৱাৰে। অকল মোবাইল নহয়, কেমেৰাৰ পৰাও মানে ফটো মাৰিব নোৱাৰে, কোনো কাৰণতে নোৱাৰে। ভোট দিয়াটোতো নোৱাৰেই, বাহিৰৰ পৰাও নোৱাৰে মাৰিবলৈ। Neither the chief electoral officer nor the returning officer is empowered to authorize any person who is not an elector or who is not required to assist you taking the poll to enter a polling station. Chief elector officeৰেও নোৱাৰে, ৰিটাৰ্ণিং অফিচাৰেও কোনো কাৰণতে ইলেক্টৰৰ লগত কোনো আন এজন ব্যক্তিক কেনেকৈ ভোট দিব লাগে, কাক ভোট দিব লাগে সেইটো কোনো কাৰণতে দেখুৱাই দিব নোৱাৰে আৰু তাৰ সেইটো কামটো কৰিবলৈ পাৰ্মিশ্যন দিব নোৱাৰে। Any such person, including publicity officials of the state government, should not be allowed inside a polling station without a letter of authority from the commission. লাগিলে যিকোনো ব্যক্তি নহওক কিয়, সেয়া লাগিলে ৰাজ্য চৰকাৰৰ পাব্লিচিটি অফিচিয়েলে নহওক কিয়, তেওঁৰ হাতত যদি লেটাৰ অফ অথৰিটি নাই, তেনে আপুনি কোনো কাৰণতেই তেওঁক পোলিং ষ্টেচনত সোমাব দিব নোৱাৰে। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই দিয়া লেটাৰ অফ অথৰিটি তেওঁ কিন্তু তাত জমা দিব লাগিব আপোনাক, তেতিয়াহে তেওঁ পাৰিব, যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয়। তাৰপিছত আমি এতিয়া আহোঁ ফটোগ্ৰাফী/ভিডিঅ'গ্ৰাফী। Use of digital photography/videography in the polling station was initiated on the suggestion of the Honorable Supreme Court judgment dated 11/1/2005 in Civil Appeal Nong 9228 of 2003, Janak Singh versus Ramdas Rai and others. The Commission directs that photography may be carried inside the polling stations to photograph electors and cover poll proceedings. The Commission has also directed that all critical events during the entire course of the electoral shall be videographed. Supreme Courtত এটা কেছ হৈছিল, Supreme Court জনক সিং ভাৰ্চেছ ৰামদাস ৰায় আৰু অন্যান্য। গতিকে চিভিল আপিলত 2005 চনত হৈছিল 11/1, তাৰমানে 11 জানুৱাৰীত। তেতিয়া সুপ্ৰিম কোৰ্টে ৰায়দান দিছিল যে ফটোগ্ৰাফী কৰিব পাৰিব পোলিং ষ্টেচনৰ ভিতৰত, আৰু পোল প্ৰচিডিংটো গোটেই কভাৰ কৰিব পাৰিব, কিন্তু কোনো কাৰণতে চিক্ৰেচি অফ ভোটিং কিন্তু ভংগ কৰিব নোৱাৰিব। The Commission has also directed that all critically আৰু গোটেই ক্ৰিটিকেল ইভেণ্টছবোৰক ভিডিঅ'গ্ৰাফ কৰিব লাগিব। তো কি ইভেণ্টছ থাকিব পাৰে, যিটো ইভেণ্টছ আপুনি এজ এ প্ৰিচাইডিং অফিচাৰ ভালকৈ চলিছেনে নাই সেইটো চাব লাগিব। নহ'লে এতিয়া কালি পৰহি নিউজ এটা পাইছিলোঁ য'ত দিছে যে এজন প্ৰিচাইডিং অফিচাৰে তেওঁ মানে মোবাইল ফোনটো যে পাৰ্মানেণ্টলি বেন, সেই বস্তুটো নকৰাৰ বাবে মক পোল কৰা টাইমত ভোটটো টিপুতে ভিডিঅ'গ্ৰাফ কৰিলে আৰু তাৰ বাবে তেওঁক মানে ছাছপেণ্ড কৰা হ'ল। গতিকে সৰু কথা, কিন্তু সেই সৰু কথাই ডাঙৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। কোনো কাৰণতে মক পোল হওক, যি পোল হওক, পলিং ষ্টেচনত সোমোৱাৰ লগে লগে নোৱাৰে আৰু মোবাইল ফোন ইজ বেন, সেইটো কথা। সেইটো কিন্তু আপুনিও এজ এ প্ৰিচাইডিং অফিচাৰ মনত থ'ব। গতিকে কি কাৰ্য
ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী চাব আপুনি সেইটো মনত থ'ব নম্বৰ 1 কৈছে there shall be no compromise on secrecy of voting in this process it is to be done only at polling station where commission has specifically directed ফটোগ্ৰাফী হওক বা ভিডিঅ'গ্ৰাফী হওক এই দুয়োটা বস্তু যেতিয়াই এটা পুলিং ষ্টেচনৰ ভিতৰত কৰা যাব তেতিয়া কিন্তু কোনো কাৰণতে পুনৰ একেটা কথাকে দোহাৰিছে যে পুলিং প্ৰচেছটো যাতে নষ্ট নহয় পুলিং প্ৰচেছটো যাতে মানে সিক্ৰেসি অফ ভোটিংটো যাতে ভায়োলেট নহয় সেইটো কিন্তু চাবই লাগিব আৰু যতে ততে ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী এলাউ কৰা নহয় যদি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ক'বাত দিবলৈ বিচাৰিছে তেতিয়াহে সেইটো হ'ব 2 a camera person has to capture the following in such polling stations all electors coming to cast votes not having epic/other ECI approved photo identity card to be captured in the same sequence as they are entered in form 17A photography/videography to be taken immediately after entry presiding officer has to ensure that there shall be no photography/videography in the voting compartment পুনৰ একেটা কথাকে দোহাৰিছে প্ৰিসাইডিং অফিচাৰে কোনো কাৰণতে ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী ভোটিং কম্পাৰ্টমেণ্টত মানে যে মানে কৰিব পৰা নাযায় সেইটো তেওঁ মানে বাৰে বাৰে মানে সেইটো ৰাইজক বা ইলেক্টৰ বা ভোটাৰক জনাব আৰু যদি ক্যামেৰা পাৰ্সন থাকে তেতিয়া ক্যামেৰা পাৰ্সনে কি ফটো তুলিব In such polling stations, all electors coming to cast votes not having epic/other ECI approved photo identity card to be captured in the same sequences as they are entered in Form 17A photography/videography to be taken immediately after entry. তেতিয়া হে পোলিং ষ্টেচনৰ ভিতৰত তেওঁ যদি ক্যামেৰা পাৰ্সন থাকে অথৰাইজ ক্যামেৰা পাৰ্সন দেই জুনে তুনে ক্যামেৰা মানে জিটি ব্যক্তি ক্যামেৰা পাৰ্সন হ'ব নোৱাৰে তেতিয়া ইলেক্টৰে যেতিয়া ভোট দিবলৈ আহিব এপিক বা অন্যান্য ডকুমেন্ট লৈ তেতিয়া হে বস্তুটোক অন্যান্য ফাৰ্স্ট পোলিং সেকেন্ড পোলিং থাৰ্ড পোলিং কেনেদৰে নিয়মমতে কৰিছে না নাই হে বস্তুটো লগা মানে ফটো তুলিব পাৰিব কাক ভোট দিছে কি ভোট দিছে হেতু নোৱাৰে 3 নম্বৰ other critical events to be captured in photo video কি তেওঁ অন্যান্য কাৰ্যটো কৰিব পাৰে মক পোলটো কৰিছে নাই হেতু কৰিব পাৰে খালি মক পোল কাক ভোট দিছে কোনে ভোট দিছে হেতু নোৱাৰে আৰু এটো মই পুনৰ কৈছো পুলিং এজেন্টেও নোৱাৰে পুলিং অফিচিয়েল বোৰেও নোৱাৰে কোনেও নোৱাৰে অনলি কমিশনৰ দ্বাৰা যিবোৰ অথৰাইজ পাৰ্সন থাকে তেওঁলোকে পাৰিব মক পোল আৰু সিলিংটো আৰু ভিভিপেটটো এই সিলিংটো ভিভিপেট সিলিংটো একচুয়াল পোল আৰম্ভণিৰ আগত পজিশনিং অফ ভোটিং কম্পাৰ্টমেণ্টৰ পজিশনিংটো চাব this should be taken before commencement of poll photo showing presence of polling agent সকল যে উপস্থিত আছে এই বস্তুটো আপুনি ফটো মাৰিব পাৰিব আপুনি নহয় মানে যি অথৰাইজ পাৰ্সন হ'ব আৰু যদি এই কথাবোৰ আপুনি যদি গম নাপায় যে পুলিং তাত অথৰাইজ পাৰ্সনে যদি জিটি ফটো মাৰি আছে তেতিয়া আপুনি ক'ব পাৰে যে নহয় আপোনাক এটো কাৰ্য দিয়া নাছিল according to presiding officer's handbook photos of electors in case of challenge/standard votes missing voters as per ASD list আৰু যদি চ্যালেঞ্জ স্ট্যান্ডার্ড ভোট মিসিং ভোট ASD লিষ্টৰ মতে আহে তেনে ইলেক্টৰৰ ফটো লব পাৰিব voters waiting outside at the close of schedule hours of poll and last voter in the queue আৰু last voter যি হয় তেওঁৰ ফটো লব পাৰিব আৰু কিমান ব্যক্তি ভোট শেষ হোৱাৰ টাইমত ৰৈ আছে হেতু লব পাৰিব বা ভোট আৰম্ভ হোৱাৰ আগত একচুয়াল ভোটিং visit of sector officer observer and other electoral functionaries or any important person including the candidate sector officer observer or অন্যান্য electoral কাৰ্যৰ লগত জড়িত ব্যক্তিসকলক ফটো ভিডিও কৰিব পাৰিব apart from recording the events like mock poll and commencement of poll the presence of CAPF/police personnel should also be recorded by clicking a photograph of the security personnel standing in front of the board of the polling station আৰু polling stationত মোতায়ন কৰা CAPF বা পুলিশ পাৰ্সনেল তেওঁলোকৰ ফটোগ্ৰাফ লব পাৰিব মক পোলৰ আগত বা একচুয়াল কমিটমেন্ট হোৱা আগত একচুয়াল
commencement of the poll সেইটো attempts if any of intimidation of voter যদি কোনোবাই ভোটাৰক ভয় খুৱাইছে তাৰ ফটো তাৰ ভিডিঅ' attempts if any of inducement bribing of voters যদি কোনোবা ভোটাৰক ঘুষ দিছে যে আমুকক ভোট দে তামুকক ভোট দে তেতিয়া canvassing within 100 meters of polling stationৰ 100 মিটাৰ ভিতৰত যদি কোনোবাই canvassing কৰিছে তেতিয়া assured minimum facilities at the polling stationত যাতে মিনিমাম যেটো ফেসিলিটি থাকিব লাগে হেতু আছে না নাই হে বস্তুটো আপুনি ফটোগ্ৰাফ ভিডিওগ্ৰাফ কৰিব পাৰে any dispute of any nature at the polling stationত যিকোনো ধৰণৰ dispute হ'ব পাৰে তো তেনে উজৰ আপত্তি তেনে যদি বিবাদ হে বস্তুটো ক্যাপচাৰ কৰিব পাৰে any other processes or events specifies by DEO/RO district election officer বা ৰিটাৰ্নিং অফিচাৰে যদি যিকোনো অন্যান্য কথা কৈছে ভোটিং প্ৰসেছৰ দ্বাৰা যেটো ক্যাপচাৰ কৰিব লাগে হেবোৰ আপুনি কৰিব মানে হেতু কৰিব লাগিব তাৰ পিছত at the end of the poll the photographer/videographer will sign a declaration as follows আৰু যেতিয়া ইলেকশন প্ৰসেছটো সম্পূৰ্ণকৈ শেষ হৈ যাব লাষ্ট ভোটাৰে ভোট দিলে মেচিন বন্ধ কৰিলে সিলিং কৰিলে এতিয়া আৰু ৰিসিপশন চেণ্টাৰতে জমা দিবলৈ গৈছে তাৰ আগত at the end of the poll the photographer/videographer will sign a declaration as follows তো তেওঁ এটা ডিক্লেৰেশ্যন সাইন কৰিব য'ত তেওঁ লিখিব মানে I have captured photo মই ফটো মাৰিছিলো I have captured photographs/video of all electors who voted at the polling station number to তেওঁ লিখিব on date to লিখিব and total number of photographs in the camera are আৰু কিমানটা ফটো মই মাৰিলো তাৰ সম্পূৰ্ণ ডিটেইলছ তেওঁ লিখিব লাগিব এটো তেওঁলোকৰ কাৰ্য আৰু এই কামটো তেওঁলোকে কৰিলে নাই এটো আপুনি চাব তাৰ পিছত আহিল ইউজ অফ ৱেবকাষ্টিং এট polling station যদি ৱেবকাষ্টিং ব্যৱহাৰ কৰে তেতিয়া কি কৰিব আপুনি মানে আপুনি কি কথাক লৈ কি দিশক লৈ আপুনি সতৰ্ক হৈ থাকিব যাতে কোনো ধৰণৰ ডিসক্ৰিপেন্সি বা কোনো ধৰণৰ একো প্ৰবলেম তাত ক্ৰিয়েট নহয় নহলে যদি আপুনি কৰা সম্পূৰ্ণ ইলেক্ট্ৰেল প্ৰসেছত যদি কোবাত খেলিমেলি হয় আৰু ৱেবকাষ্টিংত যদি ধৰা পৰে তেতিয়া হয়তো বিপদজনক হ'ব পাৰে তাৰ পৰা বাচিবলৈ সকলো কথা আপুনি জনাটো খুবই দৰকাৰ use of webcasting at polling station in order to bring transparency and efficiency in the conduct of elections the commission has directed that webcasting be effectively used for poll day monitoring the objectives of webcasting are যাতে সম্পূৰ্ণ ভোটদান প্ৰক্ৰিয়া আৰু ইলেকশন প্ৰক্ৰিয়াটো নিৰ্বাচন প্ৰক্ৰিয়াটো যাতে স্বচ্ছৰ নিকা হয় আৰু ইয়াত যাতে কোনো ধৰণৰ মানে ডাউট থাকি না যায় তাৰ বাবে ইলেকশন কমিশনে যিদিনাখন ইলেকশন হ'ব সেই দিনাখন ইফেক্টিভলি মনিটৰিং কৰিবলৈ পোল প্ৰসেছটো ৱেবকাষ্টিংৰ সহায় লয় আৰু ইয়াৰ মুখ্য উদ্দেশ্যসমূহ কি তাৰ বিষয়ে জানো আহক To view the poll proceeding in real time by the Election Commission of India, the Chief Electoral Officer, the District Election Officer, the Returning Officer, and the viewing team at control room. Jate Election Commission of India aru Chief Electoral Officer, District Election Officer, Returning Officer jate সম্পূৰ্ণ polling process took witness কৰিব পাৰে চাব পাৰে যাতে কোনো মানে প্ৰবলেম হোৱা নাই তাৰ বাবে এটো কৰা হয় to effectively monitor the polling process and deter the trouble mongers and mischief makers imbibe confidence in the mind of electorates bring in transparency and impartiality in the polling process যাতে polling process টোত কোনো ধৰণৰ প্ৰবলেম নহয় যেনে কোনোবাই অশান্তি কৰিছে মেচিন ভাঙিবলৈ চেষ্টা কৰিছে মানুহক উছতাবলৈ চেষ্টা কৰিছে গুণ্ডাগিৰি কৰিছে হেবোৰৰ পৰা মানে মানুহক যাতে এটা ভৰসা দিয়ে যে তেনে যদি হয় এই সিসিটিভি বুলি ক'লেও হ'ব বা এই ৱেবকাষ্টিং জৰিয়তে সকলো বস্তু তাত ৰেকৰ্ড হৈ যাব হেতু যাতে ইলেক্টৰেট বা ইলেক্টৰেল
যিবোৰ ব্যক্তি থাকিব তেওঁলোকৰ মাজত যাতে সেই ধাৰণাটো ভৰাই দিয়ে তাৰ বাবে এইটো যাতে কোনো ধৰণৰ ইম্পাৰ্চিয়েলিটি মানে পাৰ্চিয়েলিটি নহয় আৰু যাতে ট্ৰান্সপেৰেঞ্চি থাকে সেইটোৰ বাবে এইটো কৰা হয় During webcasting in polling stations, the camera should be placed in such a manner that it captures clear visibility of the following. আৰু যেতিয়া ৱেবকাষ্টিংটো কৰা হ'ব আপোনাৰ পুলিং ষ্টেচনত আপুনিতো সেইটো নকৰে কিন্তু আপোনাৰ এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি এইটো ছিগনেচাৰ মাৰিব লাগিব তাত আপোনাৰ চাইন থাকে তাত তেতিয়া আপুনি মানে কি কাৰ্য তাত সেই ৱেবকাষ্টিং বা CCTVয়ে ধৰিব সেই বস্তুটো কিন্তু আপুনি মানে গম পোৱাটো দৰকাৰ যেনে ইয়াত কৈছে ভোটাৰ্ছ ইন কিউ লাইনত কিমান ভোটাৰ আছে সেইটো যাতে CCTVয়ে দেখা পায় process of identification of voters by polling officer ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং ফ'ৰ্থ পুলিং বা অন্যান্য যিমানে পুলিং নাথাকক কিয় সেই পুলিং অফিচাৰসকলে যিটো আইডেণ্টিফিকেশ্যন প্ৰচেছ কৰে ভোটাৰ বা ইলেক্টৰজনৰ সেই প্ৰচেছটো কেপচাৰ কৰিব এপ্লিকেশ্যন অফ ইনডেলিবল ইংক অন ফিংগাৰ আৰু আঙুলিত ইনডেলিবল ইংকটো লগাইছে নে নাই সেইটো চাব ইনিচিয়েলাইজেশ্যন অফ কণ্ট্ৰল ইউনিট বাই প্ৰিচাইডিং অফিচাৰ আফটাৰ ছেটিছফেক্টৰী আইডেণ্টিফিকেশ্যন অফ ভোটাৰ আৰু প্ৰিচাইডিং অফিচাৰে চিউত মানে যে চব ঠিক ঠাক আছে ফাৰ্ষ্ট ভোটাৰ যোৱা পিছত বা মানে চব অ'কে আছেনে নাই সেই বস্তুটো তেওঁ মানে চোৱাটো সেইটো কেপচাৰ কৰিব পাৰে Voters visit to ballot unit for casting vote wherein camera should not cover face of ballot unit so that voter secrecy is preserved under all condition আৰু ভোটাৰজনে ভোট দিব যোৱা প্ৰচেছটো ফটো মানে ভিডিঅ'গ্ৰাফ কৰিব পাৰে বাট তেওঁ কাক ভোট দিছে মানে সেই ভোটিং কম্পাৰ্টমেণ্ট সোমোৱাৰ লগে লগে আৰু ভিডিঅ'গ্ৰাফ কৰিব নোৱাৰে সেইটো সেইবাবে এনেকুৱা এটা পজিশ্যনত থ'ব যাতে কাক ভোট দিছে সেইটো কোনো কাৰণতে দেখা পোৱা নাযায় There shall be webcasting in all critical polling stations and polling stations in vulnerable areas or at least 50% of the total polling stations including auxiliary polling stations whichever is higher. So at least 50% polling stationত webcasting কৰিবলৈ কৈছে বা কৰা হয় অক্সিলাৰী পলিং ষ্টেচনতো কৰা হয় আৰু যদি ক্ৰিটিকেল পলিং ষ্টেচনৰ সংখ্যা বাঢ়ে তেতিয়াতো আৰু কথা বেলেগ আৰু there should also be a bold display of the message তো ডাঙৰকৈ এটা নটিচ দি থ'ব য'ত কেপিটেলত লিখি থ'ব ইউ আৰ আণ্ডাৰ ৱেবকাষ্টিং ৱেব কেমেৰা /CCTV surveillance at the polling station সেইটো যাতে মানুহে গম পায় further it must be ensured that in the above framework used for webcasting advertisement of any kind are not displayed আৰু কোনো কাৰণতেই সেই ৱেবকাষ্টিঙৰ আশে পাশে বা সেই ৱেবকাষ্টিঙৰ জৰিয়তে এডভাৰটাইজমেণ্ট যাতে মানে ইউজ কৰা নহয় সেইটো কিন্তু মনত ৰখাটো দৰকাৰ সিমানে কথা এইকেইটা মূল কথা এজ এ পলিং অফিচাৰ প্ৰিচাইডিং অফিচাৰ সকলোৱে গম পোৱা উচিত যে যদি ৱেবকাষ্টিং কৰা হয় ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি কৰা হয় তেতিয়া কি কথা গুৰুত্ব দিব লাগে নহ'লে যদি ভাবে যে অকল প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত কিনি তেনে কথা নহয় কাৰণ এজ এ টিম কাম কৰিব লাগিব আৰু এটা টিমত সকলোৱে সকলো দায়িত্বৰ বিষয়ে গম পোৱাটো দৰকাৰ অকল নিজৰটো জানি থ'লে নহয় কাৰণ আপোনাৰ এটা প্ৰিচাইডিং অফিচাৰে যদি এটা কথা গম নাপায় থাৰ্ড পুলিঙে সেইটো গম পায় তো তেনেকুৱাকৈ বহুত ডাঙৰ ভুলৰ পৰা বাচি যাব পাৰে অকল প্ৰিচাইডিং অফিচাৰহে জানে থাৰ্ডে নাজানে ছেকেণ্ড জানে ফাৰ্ষ্টে নাজানে তেওঁ ভুল কৰিলে চব ভুল হৈ যাব পাৰে সেইবাবে আৰু সকলোৱে জনাটো দৰকাৰ ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপুনি যদি ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে হয়তো আপোনাৰ পুলিং ষ্টেচনত অবজাৰ্ভাৰ নহ'লে মাইক্ৰ' অবজাৰ্ভাৰ ইলেকশ্যন কমিশ্যনৰ দ্বাৰা এপইণ্ট কৰিব পাৰে আৰু যদি মাইক্ৰ' অবজাৰ্ভাৰ বা অবজাৰ্ভাৰ এপইণ্ট কৰে তেতিয়াহ'লে আপুনি কি দিশত সতৰ্ক হৈ থকাটো ভাল তাৰ বিষয়ে মই এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক বিতংকৈ জনাবলৈ চেষ্টা কৰিম যদিও মাইক্ৰ' অবজাৰ্ভাৰ বা অবজাৰ্ভাৰে আপোনাক একো দিহা পৰামৰ্শ নিদিয়ে কিন্তু তেওঁ বহুতো বস্তু লক্ষ্য কৰি থাকিব আৰু তেওঁ বিভিন্ন ধৰণৰ ৰিপৰ্ট বনাই থাকিব আৰু যদি আপুনি
কিবা সৰু ভুল কৰে সেই ভুলে হয়তো বিপদ আনি দিব পাৰে সেইবাবে মাইক্ৰ' অবজাৰ্ভাৰক যি ফেচিলিটি দিব লাগে আৰু তেওঁ কি বস্তু চাব পাৰে সেই সকলো বস্তুৰ বিষয়ে এই ভিডিঅ'টিৰ দ্বাৰা মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম Facilities to observers appointed by the Commission. The Commission appoints observers for monitoring of elections. They are statutory authorities appointed by the Commission under Section 20B of the Representation of the People Act 1951. Election Commission of India অবজাৰ্ভাৰ বা মাইক্ৰ' অবজাৰ্ভাৰসকলক এপইণ্ট কৰে যাতে তেওঁলোকে ইলেকশ্যনটো সুচাৰুৰূপে চলিছে নে নাই সেই বস্তুটোক তেওঁলোকে লক্ষ্য কৰে নেক্সট ডিউৰিং দ্য ডে অফ পোল এন অবজাৰ্ভাৰ মাইট ভিজিট ইয়ৰ পলিং ষ্টেচন It is quite possible that he may start his round of the constituency with the visit to your polling station and may be present there when you are going through the preliminaries before the commencement of the poll. ইয়াত কৈছে যে অবজাৰ্ভাৰ হয়তো আপোনাৰ পলিং ষ্টেচনতে প্ৰথম আহিব পাৰে তাৰপিছত আপোনাৰ কনষ্টিটুৱেঞ্চি মানে আপুনি যিটো কনষ্টিটুৱেঞ্চিত পৰিছে সেই গোটেই কনষ্টিটুৱেঞ্চিত থকা পলিং ষ্টেচনত তেওঁ ঘূৰিব পাৰে You are expected to show him due courtesy and regard when he visits your polling station and should furnish him with such information as he may require from you for the purpose of his report to the commission. আৰু ইয়াত কৈছে যে আপুনি সেই অবজাৰ্ভাৰজনক ডিউ ৰেচপেক্ট দিব তেওঁক মানে যি ধৰণে কথা পাতিব লাগে তেওঁ যিটো কথা বিচাৰিছে যিটো কথা ক'ব বিচাৰিছে আপুনি শুনিব আৰু যি ইনফৰমেশ্যন আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছে বা আপুনি আপোনাক যি ইনফৰমেশ্যন বিচাৰিছে আপুনি যাতে সকলো তথ্য তেওঁক উপলব্ধ কৰায় ইউ শুড অলছ' মেক এভেইলেবল টু দ্য অবজাৰ্ভাৰ আৰু যেতিয়াই তেওঁ আপোনাক বিচাৰে আপুনি যাতে তেওঁৰ বাবে উপস্থিত হয় observer additional information which you may be having with you over and above routine information you are also expected to make available to the observer/micro observer the list of absentee shifted and dead voters as the list at the polling station or hoyto teo as the list voter hokolor list to be bisaribo pare tete apuni teo hetu dibo lagibo the observers have already been briefed and directed that they will only observe the poll being taken at their polling station will not give you any direction aru hey observer jone আপোনাক মাত্ৰ কথাহে পাতিব পাৰে কিন্তু আপুনি কেনে ধৰণে পোলিং প্ৰক্ৰিয়াটো চলাই নিব তাক লৈ কোনো ধৰণৰ নিৰ্দেশনা দিব নোৱাৰে if however he makes any suggestion with a view to providing more convenience to electors or making the poll process at a polling station smoother you should give due consideration to such suggestion or হয়তো কেতিয়াবা তেওঁ ভোটাৰৰ সহায়ৰ বাবে কিছু কথা ক'ব পাৰে কিছু suggestion দিব পাৰে তেতিয়া আপুনি হেবোৰ গ্ৰহণ কৰিব লাগিব at the same time in case you are facing any problem or facing any difficulty at your polling station you are at liberty to bring it to his notice as he might be of help to you in solving that problem or removing that difficulty by bringing the matter to the notice of the returning officer or any other concerned authorities for necessary remedial action আৰু হয়তো আপুনি এই polling stationত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে আৰু যদি আপুনি ইচ্ছা কৰে সেই সকলো সমস্যাৰ বিষয়ে সেই অবজাৰ্ভাৰজনক আপুনি অৱগত কৰাব পাৰে আৰু হয়তো তেওঁ সেই প্ৰবলেমৰ সলিউশন দিব পাৰে The observer will be wearing badges issued by the commission on their person and will also be carrying appointment letters and authority letters issued by the commission আৰু অবজাৰ্ভাৰক ইলেকশ্যন কমিশনৰ দ্বাৰা এটা বেজ দিয়া হয় আই কাৰ্ড টাইপ তেওঁ হেতু পিন্ধি থাকিব আৰু প্লাস তেওঁ এপইন্টমেন্ট লেটাৰো লৈ ফুৰিব যেটো কমিশনে তেওঁক দিছিল the observer should be requested to sign the visit sheet আৰু যদি আপোনাৰ পোলিং ষ্টেচনত তেওঁ আহে অবজাৰ্ভাৰ তেতিয়া আপুনি কিন্তু তেওঁক ভিজিট शीटত সাইনটো মৰাই ল'ব আৰু যি কৰিব লগা আছে তাৰ লগত জড়িত হেতু কৰাব বা কৰিব which is provided to you staple along with the presiding officer's diary you shall deposit the same after the end of the poll along with the presiding officer's diary আৰু হে visit sheet আপুনি presiding officer diary লগত দিব লাগিব আৰু presiding officer diary to separate কে এটা কলম থাকে যত আপুনি কিমানজন
মানুহ আহিছিল আপোনাৰ পোলিং ষ্টেচনত তাৰ বিষয়েও সেইটো লিখিব লাগে তাৰপিছত আমি এতিয়া আহোঁ মাইক্ৰ' অবজাৰ্ভাৰ প্ৰথমে আমি গম পালোঁ অবজাৰ্ভাৰৰ বিষয়ে এতিয়া আমি জানিম মাইক্ৰ' অবজাৰ্ভাৰ বিষয়ে দুয়োটা সেম পজিশ্যনে হয় অবজাৰ্ভাৰ হয়তো অলপ উচ্চ পদৰ হ'ব পাৰে মাইক্ৰ' হয়তো অলপ সৰু হ'ব পাৰে কিন্তু তথাপিও লেভেলটো খুব বেছি দূৰত্ব নাই তেওঁলোকৰ কি কাম থাকিব পাৰে আহক জানো মাইক্ৰ' অবজাৰ্ভাৰ্ছ আৰ এপইণ্টেড এজ ওৱান অফ দ্য নন CAPF মেজাৰ্ছ এণ্ড কেন বি ডেপুটেড ফৰ ক্ৰিটিকেল পলিং ষ্টেচন অন দ্য ডে অফ পোল ইয়াত কৈছে যে মাইক্ৰ' অবজাৰ্ভাৰক নন CAPF মেজাৰ হিচাপে আপোনাৰ পলিং ষ্টেচনত দিব পাৰে যদি আপোনাৰ পলিং ষ্টেচনটো ক্ৰিটিকেল পলিং ষ্টেচনৰ অন্তৰ্গত পৰে আৰু তেওঁ অকল সেই পলিং দিনাখনহে আহিব আগতীয়াকৈ আহি আপোনাৰ লগত নাথাকে Micro observer would directly be working under the control and supervision of the general observer. আৰু micro observer general observer under the সকলো কাম কৰিব The responsibilities and tasks assigned to micro observer revolve around reporting deviations in the polling process from the assigned polling station to the general observer of the constituency. আৰু তেওঁৰ এয়া দায়িত্ব থাকিব যে যদি ক'ৰবাত কিবা বিসংগতিপূৰ্ণ কাম চলি আছে পোলিং ষ্টেচনত যিটো ইলেকশ্যন কমিশ্যনৰ নিয়ম সেইমতে যদি কাম নাই হোৱা তেতিয়া তেওঁ সেইটো জেনেৰেল অবজাৰ্ভাৰক জনাব পাৰে দ্য মাইক্ৰ' অবজাৰ্ভাৰ্ছ আৰ এক্সপেক্টেড টু ৰিচ দ্য পলিং ষ্টেচন 90 minutes বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য পোল এণ্ড ৰিমেইন ডিপ্লয়ড এট দ্য পলিং ষ্টেচন থ্ৰু আউট দ্য ডে আৰু এইটো আশা কৰা হয় যে পলিং ষ্টেচনত তেওঁ মাইক্ৰ' অবজাৰ্ভাৰ একচুৱেল পোল আৰম্ভ হোৱাৰ 90 মিনিটৰ আগত পাব আৰু ভোটিং শেষ নোহোৱালৈকে তেওঁ তাতে থাকিব হি মাষ্ট এছেছ দ্য প্ৰিপেয়াৰ্ডনেছ ফৰ দ্য পোল এণ্ড ডিউৰিং দ্য পোল হি উড ৰেগুলাৰলি নোট ডাউন দ্য ইম্পৰ্টেণ্ট পইণ্টছ অন দ্য প্ৰিণ্টেড proforma but in no case the micro observer will act as presiding officer or the polling officer or give any directions to them আৰু মাইক্ৰ' অবজাৰ্ভাৰে সকলো কথা তাত চালিজাৰি চাই থাকিব আৰু ৰিপৰ্ট বনাই থাকিব কিন্তু কোনো পধ্যেই কোনো কাৰণতে তেওঁ প্ৰিচাইডিং অফিচাৰ হিচাপে বা পুলিং অফিচাৰ হিচাপে দায়িত্ব ভাৰ নলয় আৰু তেওঁ কোনো পুলিং অফিচাৰকে ডাইৰেকশ্যন দিব নোৱাৰে হিজ টাস্ক ইজ টু অবজাৰ্ভ ডেট ইলেকশ্যন প্ৰচেছ ইজ বিং কেৰিড আউট ইন এ ফ্ৰী এণ্ড ফেয়াৰ মেনাৰ এণ্ড দেয়াৰ ইজ ন' ভিচিয়েশ্যন অফ এনি কাইণ্ড তেওঁৰ একমাত্ৰ দায়িত্বটো হৈছে তেওঁ যাতে গোটেই ইলেকশ্যন প্ৰচেছটো যে স্বচ্ছ আৰু নিকা হৈছে সেই বস্তুটো তেওঁ যাতে চায় সেইটোৱে তেওঁৰ দায়িত্ব নেক্সট In a polling station location having more than one critical polling station, the micro observer shall be responsible for all the critical polling stations at that location. The micro observer shall divide his time between polling stations and visit all the polling stations within the same location at frequent intervals. আৰু ইয়াত কৈছে যে পুলিং ষ্টেচন হয়তো তেওঁৰ বাবে বিভিন্ন থাকিব পাৰে মানে অকল এটাই পুলিং ষ্টেচনত দিব তেনে নহয় যদি তেওঁৰ আশে পাশে তেওঁৰ কনষ্টিটুৱেঞ্চিত পলিং ষ্টেচন ক্ৰিটিকেল পলিং ষ্টেচন বহুত আছে তেতিয়াহ'লে তেওঁ নিজৰ টাইমটো ডিভাইড কৰিব হি শ্বেল মেক ইট ন'ন টু দ্য পলিং এজেণ্টছ টু এট ইচ পলিং ষ্টেচন ডেট হি ইজ এভেইলেবল ইন কেছ দে ৱান্ট টু ব্ৰিং এনিথিং টু ইজ ন'টিছ আৰু তেওঁ পলিং এজেণ্টসকলকো জনাব যে তেওঁ আহিছে আৰু যদি কিবা তেওঁলোকৰ প্ৰব্লেম আছে তেওঁলোকৰ অভিযোগ আছে সেই কথা তেওঁলোকে মাইক্ৰ' অবজাৰ্ভাৰৰ লগত পাতিব পাৰে Next, in the process of observation on the day of the poll, the micro observer should specially observe. আৰু যিদিনাখন পোল হ'ব ইলেকশ্যন ডে ভোটিং ডে দিনাখন মাইক্ৰ' অবজাৰ্ভাৰে তলৰ বস্তুখিনি খুব গুৰুত্ব সহকাৰে চাব তো কি হৈছে ইয়াত নম্বৰ 1 মক পোল প্ৰচিডিউৰ এণ্ড চাইন মক পোল চাৰ্টিফিকেট প্ৰিচাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 1 মক পোল চাৰ্টিফিকেট নম্বৰ 1টো হৈছে মক পোল প্ৰচিডিউৰ সম্পূৰ্ণ তেওঁ চাব আৰু মক পোল চাৰ্টিফিকেট প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট পাৰ্ট 1 মক পোল চাৰ্টিফিকেট এইবোৰ প্ৰিচাইডিং অফিচাৰে ফিল আপ আৰু চাইন কৰিছে নাই সেইটো চাব প্ৰেজেন্স অফ পলিং এজেণ্টছ এণ্ড অবজাৰ্ভেন্স অফ কনচাৰ্ণ ECI ইনষ্ট্ৰাকশ্যনছ পলিং এজেণ্ট আছিল নে নাই সেইটো চাব আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিবোৰ ইনষ্ট্ৰাকশ্যনছ থাকে সেইবোৰ ফ'ল' কৰিছে নাই সেইবোৰ চাব দ্য অবজাৰ্ভেন্স অফ এণ্ট্ৰি পাছ ছিষ্টেম এণ্ড এক্সেছ টু পলিং ষ্টেচন তাৰপিছত পুলিং এজেণ্টসকলক
পাছ যিটো দিয়া হয় সেইটো দিছে নে নাই আৰু তাৰ বাবে যিটো মুভমেণ্ট চিট আছে পলিং ষ্টেচনলৈ অহা যোৱা কৰা সেইটো মেইনটেইন কৰিছে নাই সেইটো চাব প্ৰপাৰ আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰ্ছ ইন একৰ্ডেঞ্চ উইথ ECI গাইডলাইন মতে ইলেক্টৰৰ প্ৰপাৰ আইডেণ্টিফিকেশ্যন কৰিছে নাই সেইটো চাব প্ৰচিডিউৰ টু বি ফলোড ইন কেছ অফ এবচেণ্টি শিফটেড এণ্ড ডেড ইলেক্টৰ্ছ এজ দি ইলেক্টৰৰ যদি কোনো এজন ইলেক্টৰ বা ভোটাৰ আহে তেওঁৰ বাবে যিটো প্ৰচেছ ফ'ল' কৰিব লাগে সেয়া ফ'ল' হৈছে নাই সেইটো চাব এপ্লিকেশ্যন অফ ইনডেলিবল ইংক লগাইছে নে নাই খেলি মেলিকৈ লগাইছে নেকি কাৰোবাক নাই লগোৱা নেকি কিবা এটা বিসংগতি হৈছে নেকি সেই সকলো তথ্য তেওঁ চাব নোটিং ডাউন পাৰ্টিকুলাৰ্ছ অফ ইলেক্টৰ্ছ ইন ৰেজিষ্টাৰ অফ ভোটাৰ 17A সকলো বস্তু নিয়ম মতে ইলেক্টৰৰ লিখিছে নে নাই সেইটো চাব চিক্ৰেচি অফ ভোটিং মেইনটেইন কৰিছে নে নাই সেইটো চাব সিলিং অফ EVM and VVPAT before the actual polling and after poll is over তো EVM আৰু VVPATৰ সিলিংটো কৰিছে নে নাই একচুৱেল ভোট আৰম্ভ হোৱাৰ আগত মক পলৰ পিছত আৰু একচুৱেল ভোট শেষ হোৱাৰ পিছত সেইটো তেওঁ চাব কণ্ডাক্ট অফ পলিং এজেণ্টছ দেয়াৰ কমপ্লেইনছ ইফ এনি যদি পুলিং এজেণ্টৰ কিবা কমপ্লেইন আছে অভিযোগ আছে অন্যান্য কিবা তেওঁলোকৰ ডাউট আছে প্ৰব্লেম আছে তো সেইবোৰ তেওঁ নোট ডাউন কৰিব During the poll, if the micro observer feels that the poll is being vitiated for any reason, he will immediately bring it to the notice of general observer through whatever means of communication available, for example phone/mobile or wireless or any other means. If the video camera/digital camera is not deployed, the presiding officer or micro observer can make use of mobile phone if it has camera and click the photograph of the security arrangement and forward the image of the control room or hand over the image at the time of handing over of EVM at the respective centers. ইয়াত কৈছে যে যদি micro observer feel কৰে বা তেওঁ লক্ষ্য কৰে যে যিটো নিয়ম মতে ইলেকশ্যন প্ৰচিডিউৰ চলিব লাগে সেইটো একেবাৰে পালন কৰা হোৱা নাই তেতিয়া তেওঁ লগালগ সেইটো কথাটো জনাব জেনেৰেল অবজাৰভাৰক তাৰপিছত জেনেৰেল অবজাৰভাৰে ইলেকশ্যন কমিশ্যনক কথাটো জনাই যি কাৰ্য কৰিব লগা আছে সেইটো কৰিব যিকোনো মাধ্যমেৰে হয়তো মোবাইল ফোন ওয়্যাৰলেছ যিকোনো হ'ব পাৰে আৰু যদি ভিডিঅ' কেমেৰা ডিজিটেল কেমেৰা যদি পুলিং ষ্টেচনত ডিপ্লয়ড কৰা হোৱা নাই তেতিয়া প্ৰিসাইডিং অফিচাৰ বা মাইক্ৰ অবজাৰভাৰে মোবাইল ফোনৰ দ্বাৰা কেমেৰা ইউজ কৰি বা ফটো মাৰি সিকিউৰিটি এৰেঞ্জমেণ্টৰ সকলো বস্তু মানে ফটো চটো মাৰি পঠাব পাৰে তাৰপিছত after the poll process is over the micro observer will report to the observer at the collection center and hand over his envelope containing the report for the day personally to the observer and brief him/her on anything of importance that had happened during the day. Observer will go through the report and if any further clarification is required then he should arrange for the micro observer to be called for ascertaining the facts. These reports along with scrutiny of the register of voters 17A will be taken into consideration for taking a decision on repoll or on disciplinary action against any delinquent polling staff. আৰু পলটো শেষ হোৱা পিছত মাইক্ৰ অবজাৰভাৰে তেওঁৰ সম্পূৰ্ণ ৰিপৰ্ট তেওঁ জমা দিব কালেকশ্যন চেণ্টাৰত তাৰপিছত যদি কিবা প্ৰয়োজন হয় অবজাৰভাৰে তেওঁৰ পৰা বহুত প্ৰশ্ন কৰি সকলো তথ্যটো লৈ ল'ব আৰু যদি প্ৰয়োজন হয় তেওঁক পুনৰ মাতি সকলো কথা ক্লিয়াৰ কৰি ল'ব আৰু যদি কিবা ডিসিপ্লিনাৰী একশ্যন ল'ব লগা হয় পুলিং ষ্টাফৰ যদি কিবা কৰ্তব্য যদি কোনোবা ভালকৈ নাই কৰা তেতিয়া তেওঁৰ হেতু পৰাহে কাৰ্যটো সমাপন কৰিব মানে তেওঁৰ ৰিপৰ্টটো দ্বাৰাহে then micro observer is allowed to carry mobile phone in silent mode so that in case of any need he/she can coordinate with observer micro observer হাতত মোবাইল ফোন থাকিব পাৰে কিন্তু হেয়া সাইলেন্ট মোডত তেওঁ কোনো পদ্ধেই মানে তাত কথা পাতি অশান্তি সৃষ্টি কৰিব নোৱাৰে আৰু কোনোবা যদি ভোট দি আছে কিহত ভোট দিছে তেওঁ হেতু ভিডিও কৰিব নোৱাৰে হেতু সিক্ৰেসি অফ ভোটটো কোনেও মানে ভায়োলেট কৰিব নোৱাৰে আৰু তেওঁ হে সকলো কথা অবজাৰভাৰক জনাব ধন্যবাদ